Hello dear aspirants, hello dear students, and welcome to the official channel for 24/7 Northeast. Swagotam joins সকলকে 24/7 Northeast official YouTube platform like with me Subham Sir, your English faculty here on this platform. GNM পৰীক্ষা আৰু লগতে আপোনালোকৰ B.Ed পৰীক্ষা আৰু তাৰ হৈতে D.ELEd আৰু BTR recruitment পৰীক্ষাৰ বাবেও এই ইংৰাজী ক্লাसेছ কেটাৰ আজিৰ third class to এইটো সো আপোনালোকে এতিয়ালৈকে যদি প্ৰিভিয়াস ক্লাसेस দুটা সোৱা হোৱা নাই এই প্লেলিষ্টৰ এই সিৰিজৰ আগৰ দুটা ক্লাস চাই লব নিশ্চয় আৰু আজিৰ এই তৃতীয়টো ক্লাছত মই ভোকাবুলাৰি হৈতে আপোনালোকৰ টপিকটো মেইনটেইন কৰি আগবাঢ়ি গৈ আছো এই ক্লাসটো লৈ পেলাই আৰু এই ক্লাসটোত আমি আজি ওয়ান ওয়ার্ড সাবস্টিটিউশন এটা শব্দত প্ৰকাশ কৰা বুলি যোনটো প্যাটাৰ্নৰ কোৱেশ্চন আহে এই প্যাটাৰ্নটোৰ কেইবাটাও কোৱেশ্চন ডিসকাস কৰিবলৈ গৈ আছো অতিকৈ গুৰুত্বপূৰ্ণ যিকিটা ওয়ান ওয়ার্ড সাবস্টিটিউশন আপোনালোকৰ এক্সামত অহা সম্ভাৱনা আছে আৰু যোনটো ডিফিকাল্টি লেভেলৰ কোৱেশ্চনছ আপোনালোকে প্ৰেক্টিস কৰাটো অতিকৈ দৰকাৰী এইখিনি আজিৰ এই ক্লাসত মই আপোনালোকৰ লগত শেয়াৰ কৰিম সো বুলক আজিৰ এই সেশনটো ষ্টাৰ্ট কৰিছো ফোকাস কৰিব নেক্সট few minutes কাৰণে এই ক্লাসটো শেষ হোৱালৈকে মাইন্ডটো ডিস্ট্ৰাক্ট হ'বলৈ নিদিব আৰু সুন্দৰকৈ এই কোৱেশ্চনছ কেইটা আপোনালোকে এটেম্প কৰক নজনা বস্তু যদি কিবা ওলাই যায় আপোনালোকে হেতু ভালদৰে মই বুজাই দিওতে শিকি ল'ব আৰু নিজৰ মেমৰিত হেতু ধুনিয়াকৈ বহাই ল'ব যাতে এক্সামৰ কাৰণে কামত আহে স্টাৰ্ট দিয়াৰ আগতে ইয়াত 24/7 এপটোৰ বিষয়ে কৰিছো এই এপটোৰ লিংক টু এই ভিডিওৰ তলত ডেসক্ৰিপচন বক্সত দিয়া আছে আপোনালোকে এই এপটো ডাউনলোড কৰি ইনষ্টল কৰি ল'ব পাৰে আৰু আপোনালোকে আমাৰ কোৰ্সেছ মক টেষ্ট বুকছ এই গুটেখিনি তাতে পাই যাব প্ৰথম কোৱেশ্চন লৈকে আহিছো one who sells articles at public sales this is the first question for today এটা শব্দত প্ৰকাশ কৰিব লাগে তাৰ মানে কোৱেশ্চনটো প্যাটাৰ্নটো কেনেকুৱা তাৰ মানে এইখাৰ কথা যে আমাক দিয়া আছে এই কথাখাৰ আমি এটা শব্দত কেনেকৈ প্ৰকাশ কৰো তাৰ মানে ইয়াতে কি কৈছে one তাৰ মানে someone who sells articles at public sales public saleত জুনে কিবা হা সামগ্ৰী বিক্ৰী কৰে তেখেতক আমি কি বুলি কওঁ ঠিক আছে এজন মানুহ দেখা পাইছো বলে তে পাব্লিক সেলত কিবা বস্তু বিক্ৰী কৰি আছে আমি কব পাৰো আচ্ছা তেখেত এজন মানুহ জনে পাব্লিক সেলত বস্তু বিক্ৰী কৰে বা তেখেতক আমি এটা শব্দত কব পাৰো এখেত আমুক এনেকৈ কব পাৰো এটা শব্দত হে এটা শব্দ কি অকশনিয়াৰ টলাৰেন্স স্টোইসিজম ৰেটিসেন্স কি হ'ব the correct word is auctioneer right জুনে অকশন কৰে পাব্লিক সেলত জুনে বস্তু নিলাম কৰিছে কোনে কিনিব কক এজনে কৈছে মই 100 টকাত কিনিম তেওঁ কৈছে 100 কৈ কোনবাই বেছি দিয়া আছে নে কোনবাই কৈছে নালাগে তেওঁক 100 দিব নালাগে মই আপোনাক 110 দি আছো আপুনি মোক দিয়ক কোনবাই কৈছে নালাগে মই আপোনাক 120 দিম আপুনি মোক দিয়ক 120 কৈ কোনবাই বেছি দিয়া নাই লাষ্টত তেওঁ কৈছে আপোনাক তিনিজনৰ মাজত এওঁ সবতকৈ বেছি দাম দি আছে এওঁকে দি দিছো 120 বিক্ৰী কৰিলো অকশন কৰা বুলি কয় হেতু ৰাইট দ্যাট ইজ অকশনিয়াৰ বাকি ওয়াৰ্ডছ কেটা সব টলাৰেন্স মানে কি টলাৰেন্স মানে হৈছে সহ্য কৰা ক্ষমতাটো হেতুক আমি টলাৰেন্স বুলি কওঁ আপুনি যদি কাৰবাৰ বেয়া ব্যৱহাৰ বা কাৰবাৰ খং আপুনি সহ্য কৰিব পাৰিছে হেতু আপোনাৰ টলাৰেন্স লেভেল আৰু কোনোবাই বুলে বেছি উল্টা পুল্টা কৈ কলে আপুনি সহ্য কৰি নাথাকে আপুনিও গেৰগেৰাই দিয়ে বুলে আপোনাৰ বেছি টলাৰেন্স নাই তেনে হলে ঠিক আছে you do not tolerate bad behavior তেতিয়া হলে ঠিক আছে so those are the words now the rest of the words stoicism to কি what is stoicism students yes rupak ishita dimpi what is stoicism batao pehle padha tha na stoicism to eta philosophy ta hi jay right stoicism বুলি কলে এটা ফিলসফি আহি যায় সো যেতিয়া আমি stoicism বুলিয়ে কৈছো it refers to the entire philosophy of stoicism আৰু এজন মানুহ যোন stoicism ফলো কৰে তেখেতক আমি stoic বুলি ক'ব পাৰো ঠিক আছে stoicismৰ বিলিফটো কি যে নিউট্ৰেল থাকক দিস একদম যদি মই ডাঙৰ ফিলসফি এটা একদম সহজ কৈ আপোনালোকে এটা ক্লাছটোৰ মাজত এটা শব্দ বুজিব পৰাকৈ বুজাই দিও তাৰ মানে stoicismত এনেকৈ কয় খুব ভাল দিন আহিছে বুলি আপোনাৰ খুব ফুৰ্তিত আছে আকাশত উৰিব পাই আছে তথাপি আপুনি একদম ব্যালেন্সত থাকক আপোনাৰ বুলে অতিকৈ বেয়া দিন আহিছে আপুনি একদম ডুবি যোৱা নিচিনা লাগিছে আপোনাৰ তথাপি আপুনি ব্যালেন্সতে থাকক আপুনি জপিয়াই নুফুৰিব এই ইমোশনস কেটাত ঠিক আছে হে নিউট্ৰেলিটিটো stoicismৰ ডাঙৰ কনসেপ্ট এটা ওকে reticence মানে আপুনি ভাবিছক ইন্ট্ৰোভাৰ্ট মানুহ এজন আপুনিয়ে হ'ব পাৰে বা আপোনাৰ লগ বন্ধু কোনবা হ'ব পাৰে বেছি মানুহৰ লগত কথা পাতি ভাল নাপায় বেছি উলাই গৈ মানুহৰ মাজত মিলিবলৈ আপুনি ভাল নাপায় অলপ নিজৰ ভাগত থাকিয়ে ভাল পায় হে কোৱালিটিটো reticence বুলি কয় আৰু তেনেকুৱা মানুহজনক আমি reticent মানুহ বুলি কওঁ ঠিক আছে so these are all the words coming to the next question মই প্ৰত্যেকটো কোৱেশ্চনৰ গুটেইকিটা words ডিসকাস কৰি দিম যিমান দূৰ পাৰো ঠিক আছে টাইমে যিমান দূৰ এলাও কৰে মই গুটেইকিটা words ডিসকাস কৰি দিম আপোনালোকক so ফোকাস কৰিব goal okay
an act of misappropriation of money, debasement, misconduct, corruption আৰু embezzlement এইকেইটা অপশনস দিয়া আছে so out of all of these an act of misappropriation of money see debasement বুলি যেতিয়া কৈছো এটো হৈছে যেতিয়া কিবা এটা বস্তুক ডিমিন কৰা যায় ঠিক আছে টু ডিবেস সামথিং মিসকন্ডাক্ট যেতিয়া কারবার কিবা এটা বিহেভিয়ার এটা পার্টিকুলার সিচুয়েশনটা যোনটো হ'ব লাগে হেতু নাই তেতিয়া হেতু মিসকন্ডাক্ট বুলি কয় আপুনি বুলে স্কুলত থাকোতে বুলে আপুনি বুলে স্কুলৰ ক্লাছৰ টাইমত বুলে আপুনি কিবা ডিস্টারবেন্স ক্ৰিয়েট কৰিছে ইট ইজ আ কেস অফ মিসকন্ডাক্ট ঠিক আছে আপোনাৰ কন্ডাক্টটো তাৰ মানে আপোনাৰ ডিমিনাৰটো আপোনাৰ বিহেভিয়াৰটো হেতু টাইমত কারেক্ট নহয় হেতু মিসকন্ডাক্ট বুলি কয় কৰাপশন এটোটো আমি গম পাই থাকো নিউজতে আহি থাকে কৰাপশন বুলি যেতিয়া কৈছো তাৰ মানে কি কৰাপশন ইজ বেসিক্যালি দুৰ্নীতি যেটা দুৰ্নীতি হয় ঠিক আছে হেতু কৰাপশন বুলি কয় ইংৰাজীত আৰু এটো হৈছে এমবেজেলমেন্ট টু কি এমবেজেলমেন্টটো হৈছে এই বস্তুটো মিসএপ্ৰোপ্ৰিয়েশন অফ মানি মিসএপ্ৰোপ্ৰিয়েশন মানে কি এপ্ৰোপ্ৰিয়েট কৰা মানে কি কিবা এটা বস্তু কাৰেক্ট স্থানত এলোকেট কৰা ঠিক আছে পইচাৰ ক্ষেত্ৰত আপুনি ধৰি লওক আপুনি পইচা এলোকেট কৰিব লগা হৈছে কোনে কৰে এটো কাম জেনাৰেলি অৰ্গানাইজেশনত ক্যাশিয়াৰ এজনে কৰে ঠিক আছে আ ক্যাশিয়াৰ ইজ সামওয়ান হু জেনাৰেলি does the work of appropriation of money ক্যাশিয়াৰ এজনে ধৰি লওক বেলেগ বেলেগ এক্সপেন্সেছৰ হেডৰ আন্ডাৰত দেখাব লগা হৈছে কিমান খৰচ লগা আছে তেও ক'ব পাৰে যে স্যাৰ আমাক এইটো মাহত আমাৰ অপাৰেশনছৰ কাৰণে যিখিনি আমাৰ কোম্পানীৰ অপাৰেশন আছে অপস খিনি হেখিনি কাৰণে ইমান হাজাৰ টকা লাগিব আমাৰ কোম্পানীৰ স্যালাৰি দিবলৈ অৰ্গানাইজেশনৰ যিমান এমপ্লয়ি আছে তেওঁলোকক স্যালাৰি দিবলৈ আমাক ইমানখিনি টকা লাগিব আমাৰ কোম্পানীৰ কিছুমান মিসেলেনিয়াস এক্সপেন্সেছ আহিব এইটো মাহত হেখিনিত আমাক ইমানখিনি পইচা লাগিব থাকে ন এক্সট্ৰা কিছুমান খৰচ কেতিয়াবা কোনবা মানুহ আহিলে চাহ দিব লগা হ'ল কেতিয়াবা বুলে কিবা এটা পাৰ্টিকুলাৰ মেচিন এটা হঠাৎ বেয়া হৈ গ'ল 12 মাহৰ 11 মাহে ঠিকে চলিছিলে কোনবা এটা মাহত খৰচ এটা ওলাই যাব পাৰে মিসেলেনিয়াস এক্সপেন্সেছত আহি যায় এইবোৰ ঠিক আছে আৰু কিবা সাপোজ সে ফৰ এক্সাম্পল এইটো মাহত সাপোজ ফাৰ্নিচাৰ কিনিব লগা আছে অৰ্গানাইজেশনটো সো ফাৰ্নিচাৰ ইমানখিনি খৰচ লাগিব তেও ক'ব পাৰে এনেকে বেলেগ খৰচ লগা আছে বুলি তাৰ মাজত তেও বুলে মিসেলেনিয়াস এক্সপেন্সেছৰ খৰচটো বঢ়াই দেখাই দিছে কিয় যাতে সেই পইচাটো কোম্পানীৰ পিনৰ পৰা আহি যায় তাৰ পিছত সেই পইচাটো তেও নিজৰ পকেটত ঢালিব পাৰে ঠিক আছে তাৰ মানে কি তেও পইচাটোৰ হিচাপটো জানি বুজি ভুলকে দেখাইছে যাতে তেওঁৰ লাভ হয় ইট ইজ আ কেস অফ মিসএপ্ৰোপ্ৰিয়েশন অফ মানি আৰু হেতুকে আমি কি বুলি কও এটা শব্দত কলে হেতুক আমি এমবেজেলমেন্ট কৰা বুলি কও এমবেজেলমেন্ট অফ মানি ঠিক আছে শেয়াৰ মাৰ্কেটছত যে আপোনালোকৰ কিছুমান কেতিয়াবা নিউজত আহে যে ফ্ৰড এটা হল স্ক্যাম এটা হল মানুহৰ পইচা লৈ পেলে কোনবা পলাই গল হেতুক এমবেজেলমেন্ট বুলিয়ে কয় পইচা এমবেজেল কৰিলে ওকে the first public performance of a musical or theatrical work or the first showing of a film see the first public performance okay প্ৰথম বাৰৰ বাবে যেতিয়া এটা মিউজিক্যাল বা এটা থিয়েটাৰ এখন থিয়েটাৰ বা এটা মিউজিক্যাল কি হয় হেতু এটা জেনাৰেলি এখন ড্ৰামাৰ দৰে হয় কেৱল তাতে ডায়লগত কৈ বেছি ডায়লগ খিনি বা ষ্টৰীটো মিউজিকৰ থ্ৰু দি লিৰিক্সৰ থ্ৰু দি দেখুৱা হয় বা প্ৰদৰ্শন কৰা হয় এটো মিউজিক্যাল বুলি কয় সো the first public performance of a musical or theatrical work or the first showing of a film এখনো ধৰি লওক প্ৰথমবাৰৰ বাবে যেতিয়া প্ৰদৰ্শনী কৰা হয় হেতু কি বুলি কয় প্ৰিমিয়াৰ প্ৰিভিউ ওপেনাৰ ডেবিউ সি বৰ্ডস কেটা এটাকে যদি চাও তলৰ পৰা ওপৰলে ডি প্ৰটা মানে ডেবিউ বুলি যেতিয়া কয় তাৰ মানে প্ৰথমবাৰৰ বাবে যেতিয়া কোনোবাই কিবা এটা কাম কৰে হেতু ডেবিউ কৰা বুলি কয় সেই কামটো যেনে ধৰণে আপুনি ক'ব পাৰে যে শাহৰুখ খানৰ প্ৰথমখন সিনেমা এখন আছিল ঠিক আছে ঋতিক ৰোশনৰ প্ৰথমখন সিনেমা এখন আছিল হেনেকে যদি আপুনি কয় প্ৰথম সিনেমাখন তাৰ মানে তেওঁ এক্টিংত প্ৰথমবাৰ যত পাবলিকলি দেখা দিছিলে সেইখন তেওঁৰ ডেবিউ হয় ডেবিউ সিনেমা সেইখন তেওঁৰ ঠিক আছে কোনবা ক্ৰিকেটাৰে প্ৰথমবাৰৰ বাবে টি20 খেলিবলৈ আহিছে ফাৰ্স্ট টাইম টি20 খেলিছে ইট ইজ হিজ ডেবিউ টি20 ম্যাচ হেনেকৈ ক'ব পৰা যায় বুজি পাইছে প্ৰিভিউটো কি প্ৰিভিউটো এটা স্যাম্পল যেনেকে সিনেমা এখনৰ ট্ৰেইলাৰটো ইটস কাইন্ড অফ আ প্ৰিভিউ ফৰ দ্য ফিল্ম ঠিক আছে আপুনি অলপমান এটা আইডিয়া পাই যে সিনেমাখন কেনেকুৱা হ'বলৈ গৈ আছে বা আপোনাক মই সিনেমা এখনৰ 3 ঘণ্টাৰ সিনেমা এখনৰ প্ৰথম 2 মিনিটৰ ক্লিপটো দেখাইছো যে প্ৰথম 2 মিনিটটো এইটো আপুনি তাৰ মানে এটা প্ৰিভিউ পাইছে যে সিনেমাখনৰ টোনটো কেনেকুৱা সিনেমাখনৰ ডাইৰেকশনটো কেনেকুৱা ধৰণৰ ঠিক আছে দ্যাট ইজ দ্য প্ৰিভিউ তাৰ মানে এটা স্যাম্পল ভিউ এটা দি দিছো আপোনাক মই গুটেই বস্তুটো আৰু প্ৰিমিয়াৰ মানে কি
প্ৰিমিয়াৰ মানে আপুনি নিজে ভাবি চাওক টেলিভিছন পালিত কেতিয়াবা দেখিছে নাই ৱৰ্ল্ড টেলিভিছন প্ৰিমিয়াৰ হেনেকে লিখা আছে যে চিনেমা এখন দেখুৱাৰ আগতে তাৰমানে কি তাৰমানে প্ৰথমবাৰ বাবে টেলিভিছনত এই চিনেমাখন দেখাবলৈ গৈ আছে সো দ্য ফাৰ্ষ্ট showing of a film or similarly the first time a drama has been performed in public or a musical or theatrical work has been performed hetuke premiere buli koy thik ase so here the answer should be premiere buji pale clear okay now coming to the next question number 4 rules governing socially acceptable behavior rules governing socially acceptable behavior সামাজিক ভাবে যোনবোৰ আচৰণ বা যোনবোৰ বিহেভিয়াৰ মানুহে মানি লয় বা একসেপ্ট কৰে বা যোনবোৰ আমি সৰু পৰাই লাগে আমাক কোনোবাই শিকাই দিছে লাগে আমি দেখি দেখিয়ে শিকিছো যোনবোৰ নিয়ম আইন বা যোনবোৰ বস্তু আমি শিকি যাও যে মানুহে সমাজত এনে ধৰণে চলিব লাগে সেইখিনিক আমি কি বুলি কওঁ এজ এ হোল গুটেখিনিক আমি কি বুলি কওঁ behavior etiquette formality আৰু politeness এইকেইটা অপশনস দিয়া আছে so now see যেতিয়া আমি behavior বুলি কৈছো behavior টো তো মিনিং টো এটোৱে হৈ গল যে আপোনাৰ যোনখিনি আচৰণ হেতু গুটেইখিনি এজ আ হোল আমি behavior বুলি কওঁ যে মানুহজনৰ behavior টো ভাল নে মানুহজনৰ behavior টো বেয়া ওকে etiquette বুলি যেতিয়া কৈছো etiquette ৰ মিনিং টো কি হৈ যায় etiquette মানে আপোনাৰ মানুহৰ লগত আচৰণটো ভাল হয়নে এটিকেট খিনি মেইনটেইন কৰিছে নে আপুনি খুসকাই থাকোতে মানুহ এজনৰ গাত খুন্দা লাগি গল বুলে ৰাইট ইউ উড সে সৰি হে কি নাই ইউ উড সে যে আই এম সৰি হেতু আপোনাৰ এটিকেটত আহি যায় যে এটো কৰাটো উচিত এটিকেট হেতু ফৰ্মালিটি মানে যে আপুনি এজন মানুহৰ লগত ডিল কৰোতে মই মানুহজনে কিবা এটা যদি মোক বস্তু এটা কাম এটা হেল্প কৰি দিছে মই মানুহজনক থ্যাংক ইউ কোৱাটো দৰকাৰী হেতু এটা ফৰ্মালিটি কিন্তু আপোনাৰ খুব ভাল লগৰ এজন তেখেতে আপোনাক কিবা হেল্প কৰিলে আপুনি সাগে থ্যাংক ইউ বুলি পুতুককে নকবও পাৰে একো ডাঙৰ কথা নহয় কাৰণ মোৰ লগৰ হয় আজি মোক হেল্প কৰিছে কালি মই হেল্প কৰিম আমাৰ মাজত থ্যাংক ইউ সৰি এইবিলাক নচলে ঠিক আছে তাৰমানে তেওঁৰ লগত আপুনি ইনফৰ্মালি চলিব পাৰে বন্ধু এজনৰ লগত কিন্তু আন এজন মানুহ যাক আপুনি জাস্ট লগ পাইছে তেখেতৰ লগত অলপ ফৰ্মালিটি এটা মেইনটেইন কৰা যায় হেতু হে যে অলপমান ভাবি চিন্তি চলা যায় হেতুকে ফৰ্মালিটি বুলি কোৱা হয় ওকে politeness ভদ্ৰতা আপুনি ভদ্ৰভাৱে চলিলে হেতু polite behavior বুলি ক'ব আপুনি বলে বহুত rudely মানুহৰ লগত বিহেভ কৰিছে ৰাফ কে খৰাং খাসকে কথা কৈছে অলপ ইম্পলাইট হৈ যাব হেতু সো these are the words now ইয়াতে কোনটো আনসাৰ কাৰেক্ট হ'ব ইয়াতে কোনটো খাপ খায় হেতু চাই ল আচ্ছা screen is not moving the words are মানে you can hear my voice but you cannot see the screen আচ্ছা রুকো অকলমান ৰখি দিব মই চাই দিছো কি ইস্যু হৈছে এতিয়া দেখা পাই আছে now can you see the screen everybody এতিয়া দেখা পাইছে স্ক্ৰিনখন so we were in this question ইয়াৰ previous question টো দেখা পোৱা নাছিল যদি মই দেখাই দিছো এবাৰ আপোনালোকে number 2 টো কৈছিল number 3 টো দেখা পোৱা নাছিল বুলি কৈছিল see number 3 এটো আছে the first public performance of a musical or theatrical work or the first showing of a film I believe আপোনালোকে অডিও টো শুনা পাই আছে so therefore মই কোৱাখিনি শুনা পাইছে আশা কৰিছো ইয়াতে এইকেইটা অপচনস আছে প্ৰিমিয়াৰ প্ৰিভিউ ওপেনাৰ ডেবিউ মই কৈছো ডেবিউ টো হৈছে প্ৰথমবাৰ যেতিয়া কোনোবাই কিবা এটা কামত
দেখা দিয়ে হেতুক ডেবিউ কৰা বুলি কয় তেখেতে ঠিক আছে জানে সিনেমা এখন প্ৰথমবাৰৰ বাবে সিনেমাত কোনবা অভিনয় কৰিছে তেখেতৰ ডেবিউ মুভি হ'ব এইখন ঠিক আছে ডেবিউ ফিল্ম হ'ব এইখন তেখেতৰ ওপেনাৰ মানে যোনে আৰম্ভণি কৰে কিবা এটা কামৰ ক্ৰিকেটত ওপেনিং যোনে কৰিছে ফাৰ্স্ট বেটসম্যান যোনজন ওপেনাৰ বুলি কয় প্ৰিভিউ মানে হৈছে প্ৰিভিউ বেসিক্যালি এটা সৰু স্যাম্পল এটা আপোনাক সিনেমা এখনৰ 3 ঘণ্টা সিনেমা এখনৰ প্ৰথম 2 মিনিটৰ ক্লিপ এটা মই দেখাইছো এটা প্ৰিভিউ এটা পাইছে আপুনি সিনেমাখন গোটেই সিনেমাখন পাই যোৱা নাই ঠিক আছে কিন্তু হেতুৰ পৰা অলপ আইডিয়া এটা পাই গৈছে আপুনি সিনেমাখনৰ আৰু প্ৰিমিয়াৰ মানে হৈছে প্ৰথমবাৰৰ বাবে সিনেমা এখন বলে টিভিত দিছে বলে টেলিভিজন প্ৰিমিয়াৰ বুলি কোৱা হয় হেতু এডভাৰটাইজ কৰোতে আপোনালোকে নিজেও দেখিছে সিনেমাৰ বাহিৰে আপুনি থিয়েটাৰ ড্ৰামা মিউজিক্যাল এবিলাকৰ প্ৰথমবাৰৰ বাবে যেটা প্ৰদৰ্শনী কৰা হয় পাব্লিকলি হেতু প্ৰিমিয়াৰ কৰা বুলি কয় ওকে সো হিয়াৰ দা আনসাৰ वाज প্ৰিমিয়াৰ নেক্সট নম্বৰ 4 কোৱেশ্চনটো এইটো আছিল যোনটো আমি ডিসকাস কৰি আছিলো স্ক্ৰিনখন ফচি যোৱাৰ আগতে স্ক্ৰিনখন জ্যাম হোৱাৰ আগতে এতিয়া আই হোপ এতিয়া দেখা পাইছে স্ক্ৰিনটো ৰুলছ গভৰ্নিং সোশিয়ালি একসেপ্টেবল বিহেভিয়াৰ ৰাইট ৰুলছ গভৰ্নিং সোশিয়ালি একসেপ্টেবল বিহেভিয়াৰ তাৰ মানে সি বিহেভিয়াৰ এটিকেট ফৰ্মালিটি আৰু পলাইটনেস বিহেভিয়াৰটো জেনাৰেল যোনটো আমাৰ বিহেভিয়াৰ ওভাৰঅল আপোনাৰ আচৰণ কেনেকুৱা হেতু এজ আ হোল গুটেটো বিহেভিয়াৰ বুলি কোৱা হয় হেতু ভালো হ'ব পাৰে বেয়াও হ'ব পাৰে এটিকেট মানে হৈছে আপোনাৰ ভাল বিহেভিয়াৰখিনি হেখিনিক আমি এটিকেট বুলি কওঁ যে আপুনি এটিকেটটো মেইনটেইন কৰিছে তাৰ মানে যত থ্যাংক ইউ ক'ব লাগে তাত থ্যাংক ইউ কৈছে যত সৰি ক'ব লাগে কৈছে যত প্লিজ ক'ব লাগে কৈছে ৰাইট ফৰ্মালিটি মানে হৈছে আপুনি লগভাগে জনৰ লগত ইমান সাকে ফৰ্মালি নচলিব ফৰ্মালিটি মেইনটেইন নকৰিব কাৰণ লগৰ এজনে আপোনাক কিবা হেল্প কৰিলে আপুনি থ্যাংক ইউ নকলে চলি যায়ছে কাৰণ আপোনালোকৰ মাজত বুজাবুজিটো আছে বাট নতুনকৈ লগ পোৱা মানুহজনে যদি আপোনাক কিবা হেল্প কৰিছে আপুনি জেনাৰেলি থ্যাংক ইউ বুলি ক'ব কাৰণ হেতু এটা ফৰ্মালিটি এটা আপুনি মেইনটেইন কৰিছে যিহেতুকে তেওঁ আপোনাৰ ইমানো ঘনিষ্ঠ নহয় আৰু পলাইটনেস মানে হৈছে হে নম্ৰ ভাল ব্যৱহাৰখিনিক আমি পলাইটনেস বুলি কওঁ ঠিক আছে ৰাফ বিহেভ কৰা নাই আপুনি ভালকে বিহেভ কৰিছে তো পলাইট বিহেভিয়াৰ আপোনাৰ আৰু যদি ৰাফ বিহেভ কৰিছে ৰুডলি বিহেভ কৰিছে হেতুক আমি ইম্পলাইট বিহেভিয়াৰ বুলি কওঁ ইয়াতে আনসাৰটো কি ৰুলছ গভৰ্নিং সোশিয়ালি একসেপ্টেবল বিহেভিয়াৰ চাওক যোনখিনি বিহেভিয়াৰ তাৰ মানে সামাজিকভাৱে একসেপ্ট কৰে মানুহে যে মানুহ এনেকে চলিব লাগে হেখিনি কোনখিনি হ'ব হেখিনি ভাল বিহেভিয়াৰখিনি হ'ব আৰু ভাল বিহেভিয়াৰখিনি কোনখিনি এটিকেটবোৰ হেবিলাকটো এটিকেট বুলি কওঁ যেটা এটিকেট মেইনটেইন কৰিছে নাই মানুহজনে তাৰ মানে সামাজিকভাৱে যোনখিনি আচৰণ মানি লয় মানুহে হেনেকৈ বিহেভ কৰিছে নাই বুজি পাইছে সো এটিকেট হ'ব আনসাৰটো ক্লিয়াৰ নেক্সট ওয়ান a person who is easily deceived or tricked deceived আৰু tricked meaning to কি deceived মানে ঠগ খাই যোৱা tricked মানে again ঠগ খাই যোৱা ঠিক আছে যাক খুব সহজে ঠগাব পাৰি তাৰ মানে যোনজন মানুহে খুব সহজে ঠগ খাই যায় লুকে ঠগাই দিয়ে খুব সহজে তেনেকুৱা মানুহজনক এটা শব্দত কি বুলি ক'ব পৰা যায় তাৰ মানে চাও আপুনি মানুহজনক চিনি পায় বুলে আপুনি জানে তেখেতক খুব ঠগাই মানুহে আপুনি কত এনে ক'ব পাৰে তেখেতক মানুহে খুব ঠগায় বা আপুনি এটা শব্দতে কৈ দিব পাৰে ঠিক আছে যে মানুহজন অলপ বুৰ্বক এটা শব্দত কইলে বুৰ্বক তাৰ মানে মানুহে ঠগাই দিব পাৰে তেখেতক পুতুককে ঠিক আছে তেতিয়া ইংৰাজীটো ঠিক তেনেকৈ instead of saying all of this that this is a person who can be easily deceived তাতকে আপুনি এটা শব্দত কওক যে this person is কি gullible tangible trouble trickster কি হ'ব gullible is the answer okay not c is not the answer ठीक है कोई c बोल रहा है c नहीं होगा b भी नहीं होगा a is the answer gullible okay gullible person বুলি কোৱা হয় আন এটা শব্দত আপুনি ক'ব পাৰে মানুহজন নাইভ naive নাইভ মানে কি থমথম মদন গোপাল একোৱে না জানে ঠিক আছে নাইভ বা gullible understood নাইভ মানে যোনে বেছি একো না জানে পৃথিৱীখনৰ বিষয় বা মানুহৰ লগত কেনেকৈ চলিব লাগে হেতু বিষয় okay নাইভ person তেওঁ যি কয় তেওঁ মানি লব tangible trouble trickster কিয় নহব trickster মানে হৈছে যোনে ঠগায় ইয়াতে ঠগুৱা মানুহজনৰ কথা হুদা নাই ঠিক আছে the person who tricks or deceives হেতু হুদা নাই ইয়াতে কৈছে মানুহ যোনজনে ঠগ খায় the person who gets deceived or tricked so trickster নহব trouble মানে বিপদ বা অসুবিধা হেতু trouble বুলি কয় tangible যোনটো বস্তুক আপুনি চকুৰে দেখা পায় হাতেৰে চুব পাৰে যেনেকৈ এই পেনটো এটা tangible বস্তু হয় I can see this pen I can hold this pen in my fingers right this is a tangible object but a concept like say for example anger খংটো আপুনি মানুহ এজনৰ খং উঠাটোহে দেখা পাব পাৰে খং বস্তুটো দেখা পাই না যায় কিন্তু খঙৰ পৰা কৰা কামখিনি দেখা পাব হেতুৰ প্ৰভাৱ দেখা পাব খঙৰ প্ৰভাৱটো দেখা পোৱা যায় খংটো দেখা পোৱা না যায় খং বস্তুটোক আপুনি চুব নোৱাৰে it is intangible because it is an emotion emotions are intangible okay so tangible আৰু intangible concept to hetu tangible মানে হাতেৰে চুব পাৰি intangible মানে তাক physically দেখা পোৱা না যায় তাক হাতেৰে চুব নোৱাৰি all right submission to all that happens is inevitable submission to all that happens is inevitable submission মানে কি বুজাইছে ইয়াতে submission মানে আপোনাৰ project submit কৰা homework submit কৰা তেনেকে submit কোৱা নাই submission মানে ইয়াতে এটো বুজাইছে যে আপুনি হাৰ মানি গৈছে আপুনি surrender কৰি দিছে you have submitted ঠিক আছে submission to all that happens as inevitable তাৰ মানে এইটো মানি লোৱা এইটো বস্তু নিজকে সাবমিট কৰি দিয়া বা নিজকে সারেন্ডার কৰি দিয়া এইটো মানি পেলাই যে জিয়ে হৈ আছে বা জিয়ে হ'ব
হেতু হবলগিয়াই আছে, হেতু ৰখাব নোৱাৰি, যি কৰি হলেও হেতু খলাই দিব নোৱাৰি। ইট ইজ ইনএভিটেবল। এভেঞ্জাৰ্ছ এণ্ড গেমত যে থেনছে যে এনেকে ফিংগাৰ কেইটা স্নেপ কৰি কৈছিলে আই এম ইনএভিটেবল বুলি, তাৰমানে মই যি কৰিব গৈছো তো ৰখাব নোৱাৰো, সেইটো মই কৰিমেই, সেইটো বুজাইছিলে। চ' ইয়াতে বেচিকলি এই বস্তুটো ইনএভিটেবিলিটি। ইনএভিটেবিলিটি মানে কি হওক কোৱা যায়, যেতিয়া কোনোবা এটা বস্তু হ'বলগীয়া আছে সেইটো হ'বই, সেইটো আপুনি যিমান যি কৰি হলেও চেষ্টা কৰি হলেও সেইটো ৰখাই দিব নোৱাৰে বা সলাই দিব নোৱাৰে। চ' সেই বস্তুটো যোনে মানি লয়, ঠিক আছে, সেইটো কি বুলি কোৱা হয়, সেই বিশ্বাসটো কি বুলি কোৱা হয়? ফেটেলিজম, ছুপাৰষ্টিশ্যন, প্ৰেগমেটিজম, পেছিমিজম। ধৰি লওক আজি আপুনি এজন মানুহ যোনে এইটো মানি চলিছে লাইফটো যে যি হ'বলগীয়া আছে হ'বই, সেইটোৰ এগেইনষ্টত যুঁজি লাভ নাই। তাৰমানে আপুনি কোনটো বিশ্বাসত চলিছে? ফেটেলিজমৰ বিশ্বাসটোত, ছুপাৰষ্টিশ্যনত চলিছে, প্ৰেগমেটিজমত চলিছে নে পেছিমিজমত চলিছে? য়েছ সুস্মিতা, এ ইজ দ্য কাৰেক্ট আনচাৰ, ৰাইট, হয়নে? চবে পাইছে আনচাৰ এইটো। ৱাই? ফেট বুলি কৈছে, ঠিক আছে, ইয়াতে কথাটো ফেটৰ কথা কৈছে। সাবমিশন টু অল দ্যাট হ্যাপেন্স, অল দ্যাট হ্যাপেন্স মানে কি? তাৰমানে যোনটো লিখা আছে ডেষ্টিনি বা ফেট, ঠিক আছে, এইটোক আমি ফেট বা ডেষ্টিনি বুলি কওঁ ন, যোনটো হ'বলগীয়া আছে। আৰু সেইটোকে যোনে মানি লৈছে ইনএভিটেবল বুলি, যে এইটো হ'বই, এইটো সলাব নোৱাৰি, তাৰমানে সেই ফেটৰ ওপৰত ইমানেই মানি লৈছে, তাৰ কনচেপ্টটো তাৰমানে ফেটৰ ওপৰত। চ' ফেটেলিজম, ফেটৰ ওপৰত যোনে বিশ্বাস কৰি লৈছে যে ফেটত যি লিখা আছে সেইটো হ'বই, সলাব নোৱাৰি, চ' ফেটেলিজম মানিছে তাৰমানে সেই মানুহজনে। বাকী কেইটা শব্দ কি? ছুপাৰষ্টিশ্যন, ছুপাৰষ্টিশ্যন মানে কি? অন্ধবিশ্বাস। ছুপাৰষ্টিশ্যনৰ অৰ্থটোৱে হৈছে অন্ধবিশ্বাস। মেকুৰীৰ আগেদি দৌৰিলে ৰখি দিব লাগে বা দুই খোজ পিছুৱাই ল'ব লাগে, এইটো এটা ছুপাৰষ্টিশ্যন, এটা অন্ধবিশ্বাস। নৰখিলেও একো নাই, গৈ থাকক আপুনি, কি হ'ল, আপুনিতো মেকুৰীটো পাৰ হৈ গুচি আহিলেই, ৰাইট? চ' ছুপাৰষ্টিশ্যন কিছুমান আমি মানি চলো লাইফটোত। চ' এইটোক অন্ধবিশ্বাসটোক ছুপাৰষ্টিশ্যন বুলি কয়। প্ৰেগমেটিজম, প্ৰেগমেটিজম মানে কি? তাৰমানে টু বি ৰিয়েলিষ্টিক। প্ৰেগমেটিজমৰ মিনিং হৈছে টু বি ৰিয়েলিষ্টিক বা প্ৰেক্টিকেল, ঠিক আছে? তাৰমানে পৰীক্ষা অহা নাই, পৰীক্ষা আহিবলৈ এতিয়াও টাইম আছে, চ' এতিয়া আমি পঢ়ি থাকি কি লাভ হ'ব? একো লাভ নাই। কিন্তু প্ৰেগমেটিক হলে আমি এইটো বুজিম যে পৰীক্ষা আহিবলৈ টাইম আছে, কিন্তু পৰীক্ষা অহাৰ এসপ্তাহ আগতে পঢ়িব বহিলেতো নহ'ব। ৰিয়েলিষ্টিকলি বা প্ৰেক্টিকেলি মই এসপ্তাহৰ ভিতৰত গোটেই চিলেবাছখন কাভাৰ কৰিব নোৱাৰিম। চ' মই এতিয়া যদিও পৰীক্ষা আহিবলৈ টাইম আছে, মই এতিয়াৰ পৰাই পঢ়িব লাগিব। প্ৰেগমেটিজমটো যদি মেইনটেইন কৰোঁ, ৰিয়েলিষ্টিক থটটো যদি মেইনটেইন কৰোঁ, প্ৰেক্টিকেলি যদি ভাবি চাওঁ, এতিয়াৰ পৰা পঢ়াটোৱে দৰকাৰী। নহ'লে লাষ্ট মোমেণ্টত দৌৰা-দৌৰি লাগিব। আৰু মই যদি পঢ়া নাই এতিয়া, কোনোবা বেলেগ ষ্টুডেণ্টে পঢ়ি আছে, আৰু মই যদি এতিয়া পঢ়া নাই, সেই ষ্টুডেণ্টজনে যে পঢ়ি আছে, এক্সামত গৈ সেইটো ৰিজাল্টটো দেখা পাম যে মোৰ চাগে ক্লিয়াৰ নহ'ব, তেখেতে ক্লিয়াৰ কৰি দিব। চ' প্ৰেগমেটিজম মানে হৈছে ৰিয়েলিষ্টিক হৈ প্ৰেক্টিকেল হৈ চলা, অ'কে? আৰু পেছিমিজম মানে কি? পেছিমিজম আৰু অপটিমিজম এই দুটা শব্দ একেলগে মনত ৰাখিব। পেছিমিজম বুলি ক'লে ৱৰ্ষ্ট কেছ চিনেৰিঅ'টো ভাবাটোক কয়, ঠিক আছে? যে আটাইতকৈ বেয়া কি হ'ব পাৰে সেইটো যোনে ভাবে, তেখেতে পেছিমিষ্টিকলি চলে, যে মই বেয়াটো ভাবি চলি আছো, বেয়া কি কি হ'ব পাৰে। আৰু যোনে অপটিমিজম লৈ চলে, অপটিমিষ্টিক, তেওঁ ভালটো ভাবি চলে, যে ভাল কি কি হ'ব পৰা সম্ভাৱনা আছে, সেইটো ভাবি পেলাই চলিছে, তেওঁ অপটিমিষ্টিক মানুহ এজন, ঠিক আছে? অপটিমিজম এণ্ড পেছিমিজম, কোনোবাটো ভাল কোনোবাটো বেয়া নেকি? মোৰ মতে আচলতে দুইটাৰ মাজত বেলেঞ্চ এটা থকাটো ভাল। বেছি অপটিমিষ্টিক হোৱাটো বেয়া, তেতিয়া আপোনাৰ বিপদখিনি আপুনি নোচোৱাকে চলি থাকে, আৰু বেছি পেছিমিষ্টিক হ'লেও আপুনি নিজৰ অপৰচুনিটিজখিনি নোচোৱাকে চলি থাকে। চ' দুইটাৰ মাজত এটা ফাইন বেলেঞ্চ এটা বিচাৰি পেলাই ভাল, ৰাইট? Next, a legal agreement that allows someone to use a building or land for a period of time, usually for rent. তাৰমানে কি? এখন আইনগতভাৱে দুই পক্ষই মানি লোৱা এখন চুক্তি, য'ত নেকি এইটো মানা হৈছে যে এটা পক্ষই আনটো পক্ষক এটুকুৰা মাটি, এডোখৰ মাটি বা এটা বিল্ডিং, এটা প্ৰপাৰ্টি দিছে ইউজ কৰিবলৈ এটা সময়ছোৱাৰ বাবে। জেনেৰেলি সেই সময়ছোৱাত এইটো মানি লোৱা হৈছে যে যোনটো পাৰ্টিক দিয়া হৈছে সেই প্ৰপাৰ্টিটো, তেওঁলোকে ৰেণ্ট পে কৰিব বা ভাড়া দিব সেই প্ৰপাৰ্টিটোৰ কাৰণে, যিখিনি সময় তেওঁলোকে ইউজ কৰি আছে। চ' কি বুলি ক'ম? এশ্বৰেঞ্চ, ডিল, বণ্ড, লিজ। য়েছ, আনচাৰ উইল বি লিজ, ৰাইট? অস্মিতা কাৰেক্ট, ৰূপক ডি কাৰেক্ট। লিজ বুলি ক'ম এইটো, কিন্তু লিজ এগ্ৰিমেণ্টৰ আণ্ডাৰত আহে, ঠিক আছে? লিজত দিয়া হৈছে বুলি যে কয়, মাটি লিজত দিছে বা বিল্ডিংটো লিজত দিছে, তাৰমানে কি? ধৰি লওক 5 বছৰৰ কাৰণে তাৰমানে এটা এগ্ৰিমেণ্ট চাইন হৈছে যে নেক্সট অহা 5 বছৰ আমি এই প্ৰপাৰ্টিটো ইউজ কৰিম, আমি বছৰে ইমান পইচা দি থাকিম আপোনালোকক, ঠিক আছে? 5 বছৰ পিছত যদি এগ্ৰিমেণ্টটো আকৌ কণ্টিনিউ নহয়, তেতিয়া তেওঁলোকে ওলাই যাব লাগিব তাৰ পৰা, অৰিজিনেল মালিকৰ হাতত আকৌ আহি যাব বিল্ডিংটো, ঠিক আছে? তাৰমানে গোটেই বিল্ডিংটো যদি এটা ফ্ল'ৰ লিজত দিছে, তাৰমানে কি গোটেই বিল্ডিংটো কোনোবা এজন বেলেগ মানুহৰ, কিন্তু সেই এটা ফ্ল'ৰ কোনোবা বেলেগ এজনক 5 বছৰৰ কাৰণে দি থৈ দিছে চাগে, 3 বছৰ 5 বছৰ যিমান বছৰৰ কাৰণে এগ্ৰিমেণ্টটো চাইন হৈছে। That is a lease agreement. All right, clear? Next, coming to the next one, a person who worships only one God. এটা বস্তু মনত ৰাখিব হা, এই ওৱান ৱৰ্ডটো জেনেৰেলি মনো ৱৰ্ডটোৰ লগত ৰিলেটেড। মনো শব্দটোৰ অৰ্থটোৱে হৈছে ওৱান, ঠিক আছে? যেনেকে ডুঅ বুলি ক'লে টু বুজো, ঠিক আছে? মনো ক'লে ওৱান বুজিম,
duo কলে 2 বুজিম ঠিক আছে trio কলে আমি 3 বুজিম right quad বুলি কলে আমি জেনাৰেলি 4 বুজো ঠিক আছে পেন্টা বুলি কলে আমি 5 বুজিম right hexa বুলি যদি কয় 6 বুজিম septa কলে 7 বুজিম right আৰু ঠিক তেনেদৰে octa কলে 8 বুজিম ঠিক আছে ননা কলে 9 বুজিম আৰু ডেকা কলে 10 বুজা যায় এই ওয়ার্ডস কেটা জানি থব কাৰণ কেতিয়াবা কিছুমান ওয়ার্ডস আপুনি এক্সামত এই ওয়ার্ডস কেটাৰ হেল্পতে উলিয়াই দিব পাৰিব ঠিক আছে সো এই ওয়ার্ডস কেটা জনাটো দৰকাৰ mono duo trio quad penta hexa septa octa nona deca ঠিক আছে numbers or লগত related এই গুটেই কেটা okay so see a person who worships only one god এটা বুলি কৈছে so mono word to আহাটো chances আছে ন so ইয়াতে চাওক philotheist monopoly এইকেটা words আছে monotheist ৱে হোৱা আনসাৰ টোৰ সম্ভাৱনা বেছি আছে আৰু এটা বস্তু বুজিব এই god বুলি যে কৈছে god বা religion god বা religionৰ কথা যেতিয়া আহে generally a theo word to ahi jay theo ঠিক আছে এটু god বা religionৰ লগত related religionৰ study টোক theology বুলি কয় বুজি পাইছে কিয় লজি মানে হৈছে study theo মানে হৈছে religion study of religion theology বুজি পাইছে সো ইয়াতে এজন ভগৱানক জুনে বিশ্বাস কৰে বুলি কৈছে সো mono theo এই দুটা word আহিছে সো monotheist theo পৰা theist টো আহিলে ঠিক আছে মানুহজনক আমি monotheist বুলি কম আৰু poly word to meaning to কি poly মানে হৈছে many ঠিক আছে poly word to meaning to হৈছে many কোনো এটা নাম্বাৰ নু বুজায় poly বুলি কলে but poly meaning to হৈছে many so polytheist বুলি যেটা কৈছে মানে এনেকুৱা এজন মানুহ জনে বহুত ভগৱানক বিশ্বাস কৰে বহুত ভগৱানক বিশ্বাস কৰে polytheist বুলি কয় ঠিক আছে so hinduism is generally a polytheology kind of কিয় কাৰণ তাতে আপোনাৰ মাল্টিপল ভগৱান 33 কোটি ভগৱান বিশ্বাস কৰে তাতে ঠিক আছে so এই কনসেপ্টটো অকল থিষ্ট বুলি কৈ নথয় জেনাৰেলি এথিষ্ট বুলি কোৱা হয় নাস্তিক এজনক এথিষ্ট তাৰ মানে এন্টাই থিওলজি বা এন্টাই থিষ্ট তেনেকে বুজক এথিষ্ট ঠিক আছে সো দিজ আৰ দ্য ওয়ার্ডস অলৰাইট নেক্সট এনিমেলস লিভিং ইন ওয়াটাৰ এইবিলাক আমি সৰুতে পঢ়িছিলো মনত আছে নাই সায়েন্সত পঢ়াইছে আপোনালোকক এইবিলাক সি এনিমেলস লিভিং ইন ওয়াটাৰ বতাহত যোন থাকে বা উৰিব যোনে পাৰে এয়াৰ ঠিক আছে কোনে পাৰে চৰাই চিৰিকটি পাৰে এইবিলাকক আমি কি বুলি কওঁ এভিয়ানস বুলি কওঁ ৰাইট যাৰ বডিত হেয়াৰ আছে যাৰ বডিত হেয়াৰ থাকে ঠিক আছে হিউম্যান বিংছৰ স্কিনত হেয়াৰ আছে ন সো হেয়াৰ থকা এনিমেলস বিলাক আমি কি বুলি কওঁ ম্যামেলস বুলি কওঁ আৰু ম্যামেলছৰ আৰু এটা ক্যাৰেক্টাৰিষ্টিক আছে হেতু কি they do not generally lay eggs generally mammals do not lay eggs they give birth to their offspring they do not lay eggs ঠিক আছে so hair body hair and do not lay eggs এই দুটা মেইন ক্ৰাইটেৰিয়া ফুলফিল হলে হেনেকুৱা এনিমেলছক আমি ম্যামেলস কওঁ কিছুমান ইয়াতে এক্সেপশন আছে প্লাটিপাছে কণী পাৰে কিন্তু তথাপি তাক আমি ম্যামেলতে কনসিডাৰ কৰো ঠিক আছে few exceptions but otherwise these are the two major criteria যোনটোৱে ম্যামেলস যোনকেইটাক ম্যামেলস কনসিডাৰ কৰা হয় scales on their body and generally cold blooded তেতিয়া আমি কি বুলি কওঁ reptiles বুলি কোৱা হয় সাপ crocodiles ইয়াৰ বডিত scales আছে হয়নে নহয় reptiles বুলি কোৱা হয় ৰাইট আৰু তাৰ পিছত যোনবিলাক পানীত থাকে live in water completely পানীত থাকে মাছক আপুনি পানীৰ বাহিৰে বেলেগ কতো জীয়াই ৰাখিব নোৱাৰে সেইবিলাক কি বুলি কম aquatic ঠিক আছে এটা ইয়াতে সুধিছে কি animals living in water কোনটো হ'ব aquatic এটো হ'ব লাগিব ঠিক আছে right see animals living in water বেলেগ একোৱে কোৱা নাই ইয়াতে অকল water কথা কৈছে তো aquatic এটো হ'ব understood so that is the answer next to লেকে আহিছো আৰু এটা বস্তু ইয়াতে কৈ দিছো ইয়াতে এটা উৰি আছে amphibian এজনে আনসাৰ দিছে amphibian বুলি see amphibian ৰ ডিফাৰেন্স টু কি হয় amphibian এগিটাত কৈ কি বেলেগ amphibian can live in water and also on land মাটিতো থাকিব পাৰে পানীতো থাকিব পাৰে frogs ভেকুলি হি পানীৰ তলতো যাই হাতুৰিব পাৰে হি মাটিৰ ওপৰতো আহি যাব পাৰে আৰু তাতেও আৰামসে বহি থাকিব পাৰে ঠিক আছে they are called amphibian creatures বুজি পাইছে these creatures are called amphibious understood ঠিক আছে
গ্ৰিগেৰিয়াছ শব্দটোৰ মিনিংটো কি গ্ৰিগেৰিয়াছ মানে ভেৰি হেল্পফুল গ্ৰিগেৰিয়াছৰ মিনিংটো হৈছে ভেৰি হেল্পফুল তেনেকুৱা মানুহ এজনক আমি গ্ৰিগেৰিয়াছ মানুহ বুলি কওঁ ঠিক আছে নেক্সট someone not fit to be chosen যাক কিবা এটা কামৰ কাৰণে বাছি ল'বলৈ তেওঁ উপযুক্ত মানুহজন নহয় তেখেতক কি বুলি কম ineligible non eligible uneligible ineligible আপোনালোকৰ পৰীক্ষাৰ কাৰণে ভাবি চাওক আপোনালোকে যেতিয়া পৰীক্ষা দিবলৈ নোটিছখন পায় যে পৰীক্ষা এটা ভেকেন্সি এটা আহিছে পৰীক্ষা এটা পাতিব এটা নোটিছ এখন দিছে নোটিছখনত কি কি ডিটেইলছ দিয়া থাকে বহুতখিনি ডিটেইলছ যে আমুক তাৰিখত হ'ব এক্সামটো আপোনালোকে আমুক ডেটৰ ভিতৰত এপ্লিকেশনখন ফিল আপ কৰি সাবমিট কৰিব লাগিব আৰু কি কি থাকে তাতে এলিজিবিলিটি ক্ৰাইটেৰিয়া থাকে যে আপুনি এই পৰীক্ষাটোত যদি এপিয়াৰ কৰিব খুজিছে আপোনাৰ কি কি এডুকেশনাল কোৱালিফিকেশন থাকিব লাগিব আপোনাৰ কি কি ক্ৰাইটেৰিয়াছ ফুলফিল হ'ব লাগিব ৰাইট সো ক্ৰাইটেৰিয়া এটা থাকে কিহৰ এলিজিবিলিটি যে আপুনি কামটো কৰিবলৈ বা পৰীক্ষাটোত এপিয়াৰ কৰিবলৈ আপুনি উপযুক্ত হয় নে নহয় এতিয়া যদি উপযুক্ত নহয় তেতিয়া আপুনি কি ক'ব যে আই ডু নট meet the eligibility criteria বা এটা শব্দত ক'লে আপুনি কি ক'ব I am কি non eligible নকো I am ineligible বুলি কম I am ineligible for this exam তাৰ মানে মই এই পৰীক্ষাটোৰ বাবে মোৰ লাগতিয়াল ক্ৰাইটেৰিয়া খিনি ফুলফিল হোৱা নাই বুজি পাইছে সো এটুক ineligible বুলি কয় you are ineligible for the exam যদি আপোনাৰ এলিজিবিলিটি ক্ৰাইটেৰিয়া ধৰক এটা পৰীক্ষা বুলি আহিছে তাতে বুলি আপুনি এক্সামটোত এপিয়াৰ কৰিবলৈ আপোনাক বুলি বিকম লাগে বেলেগ কোনো ডিগ্ৰী নচলিব অকল বিকম কোৱালিফাইড গ্ৰেজুৱেটছকে এইটো পৰীক্ষা মাতিছে যেনেকৈ আপোনাৰ এপিএসসিৰ ফাও পৰীক্ষা পাতে ৰাইট এফএও হেতু জেনাৰেলি বিকম ক্যান্ডিডেটছকে বিচাৰে তাতে আপুনি সায়েন্স বা আৰ্টস ব্যাকগ্ৰাউণ্ড ষ্টুডেন্টছক সাগে মই জনাত জেনাৰেলি নিবিচাৰে সো তেনেকুৱা আপোনাৰ হেতু কি ক'ব আপুনি যদি সাপোজ ধৰি লওক বিএ কৰিছে আপোনাৰ বিকম ডিগ্ৰীটো নাই তেতিয়া আপুনি ক'ব আই এম ইনএলিজিবল ফৰ দা ফাও এক্সাম ঠিক আছে আই এম নন এলিজিবল বুলি নকয় বুজি পাইছে শব্দটো মনত ৰাখক ইনএলিজিবল বুলি কয় ইদাৰ ইউ আৰ এলিজিবল অৰ ইউ আৰ ইনএলিজিবল নন এলিজিবল ইনএলিজিবল আনএলিজিবল বুলি নকয় ঠিক আছে নেক্সট one who deals in furs fur মানে বুজিছানে এনিমেলছৰ দেহত কি থাকে ম্যামেলছ বিলাকৰ দেহত কি থাকে ফাৰ থাকিব ৰাইট বাঘ ভালু এইবিলাকৰ দেহত যে হেয়াৰ থাকে বডি হেয়াৰ থাকে হেতু ফাৰ বুলি কয় বহুত ফিল্ডত ইউজ কৰে কিছুমান পাৰ্টিকুলাৰ ইন্ডাষ্ট্ৰিত ইউজ হয় লেডাৰ ইন্ডাষ্ট্ৰিটো কেতিয়াবা ইউজ হয় ফাৰ প্ৰডাক্টছও বনায় তেনেকে ৰাইট কিছুমান আপোনাৰ শিপৰ ফাৰটো ইউজ কৰে উল বনাবলৈ ভেড়া ছাগলী ফাৰটো ইউজ হয় উল বনাবলৈ ৰাইট কিছুমান ইন্ডাষ্ট্ৰি আছে আপোনাৰ ব্লেংকছ পাতি বনায় এনিমেলৰ ফাৰ ইউজ কৰি পেলাই বা ৱাৰ্ম ক্লোথছ বনায় উইন্টাৰত পিন্ধিব পৰা ক্লোথছ বনায় ফাৰ ইউজ কৰি সো যোনে সেই ফাৰত ডিল কৰে কোনবাটো এজন মানুহ থাকিব লাগিব যোনে এনিমেলৰ পৰা সেই ফাৰটো অবটেইন কৰে তেখেতক কি বুলি কম টেনৰ ফাৰিয়াৰ লেপিডিষ্ট ড্ৰোভাৰ what will be the answer here the answer is ফাৰিয়াৰ ঠিক আছে ফাৰ শব্দটো আছে ইয়াতে টেনৰ কাক কয় টেনৰ deals in hide ঠিক আছে animal hide মানে কি hide মানে হৈছে ছাল ঠিক আছে এনিমেলৰ ছালটো কিছুমান ইন্ডাষ্ট্ৰিত ইউজ হয় ছালটো যোনে ডিল কৰে এনিমেলৰ ছালত যোনে ডিল কৰে তেখেতক টেনৰ কয় এনিমেলৰ ফাৰ বডি হেয়াৰ তাৰ মানে ফাৰত যোনে ডিল কৰে তেখেতক ফাৰিয়াৰ কম ঠিক আছে লেপিডিষ্ট কি হয় লেপিডিষ্ট ইয়াৰ আগতে ফাৰ্স্ট দিনাখনৰ ক্লাছত মই বুজাইছিলো চাগে আপোনাক এই সিৰিজটো ক্লাছ নম্বৰ 1 ত লেপিডিষ্ট হি deals in polishing gems and stones মণি মুকুতাবোৰ যে থাকে হেবোৰ জনে পলিশ কৰে আঙুঠি পাতি বনাবলৈ বা নেকলেস পাতি বনাবলৈ তেখেতক লেপিডিষ্ট বুলি কোৱা হয় ঠিক আছে আৰু ড্ৰোভাৰ মানে ড্ৰোভাৰ মিনিংটো হৈছে someone who moves around here and there এটা জায়গাৰ পৰা ইটো জায়গা হিটো জায়গাৰ পৰা হিটো জায়গা ড্ৰোভাৰ বুলি কয় বেসিক্যালি a wanderer ঠিক আছে ড্ৰোভাৰ means a wanderer জনে wander কৰি ফুৰে ইফাল হিফাল কৰি ফুৰে ঠিক আছে যাযাবৰ ওকে ড্ৰোভাৰ বুলি কব পাৰি অলৰাইট so these are all the words here the answer is B next with no particular order or plan কোনো ধৰণৰ এটা ফিক্সড প্ল্যান বা এটা ফিক্সড অৰ্ডাৰ ফলো নকৰাকৈ যদি কিবা এটা কাম কৰা হৈছে বুজি পাইছে না ধৰি লওক আপোনাক মই কাম এটা কৰিবলৈ দিছো আপুনি কামটো সিৰিয়ালি কৰিছে স্টেপ 1 এইটো কৰিম তাৰ পিছত এইটো কমপ্লিট হোৱাৰ পিছত নেক্সট এইটো স্টেপ কৰিব পৰা যায় স্টেপ 2 দেন এইটো কৰাৰ পিছত এইটো স্টেপ কৰিলে কামটো সিৰিয়ালি এটাৰ পিছত এটা খুব সুবিধাজনকভাৱে সম্পূৰ্ণ হৈ যাব কামটো সমাপ্ত হৈ যাব কামটো সিৰিয়ালি কৰিম এইকিটা তেতিয়া আপুনি এটা অৰ্ডাৰ মেইনটেইন কৰিছে এটা স্টেপ ফলো কৰিছে স্টেপ 1 স্টেপ 2 স্টেপ 3 বাট কোনো যদি পাৰ্টিকুলাৰ অৰ্ডাৰ বা প্ল্যান নোহোৱাকৈ কাম এটা কৰিছে তেতিয়া কি কৰিছে আপুনি খুব বিশৃংখলভাৱে কামটো কৰিছে চাগে আগতে কৰিবলগীয়া কামটো পিছত কৰিছে পিছত কৰিবলগীয়া কামটো আগতে কৰি লৈছে ঠিক আছে হেনেকে কৰিলে কামটো কেনেকৈ কৰা হৈছে বুলি কম
এনেকৈ কৰিলে এটোক আমি সিস্টেমেটিক বা মেথডিক্যাল এপ্ৰোচ বুলি কম আৰু এনে ধৰণে প্ল্যান অৰ্ডাৰ নোহোৱাকৈ কৰিলে আমি এটোক হ্যাপহেজাৰ্ডলি কৰা বুলি কম সো এনেকৈ কাম কৰিলে এটোক হ্যাপহেজাৰ্ড বুলি কয় ঠিক আছে হ্যাপহেজাৰ্ড তাৰ মানে বিশৃংখল ভাবে হোপলেছ নহয় হোপলেছ কেতিয়া কম ৰাইট হোপলেছ বুলি কম যদি আমি কব খুজিছো যে আশা নাই এটো কামত হোপলেছ it is a hopeless endeavor এনেকে যদি কয় endeavor মানে কি endeavor মানে কিবা এটা আপুনি অবজেক্টিভ এটা লৈ কাম এটা কৰিছে কিবা এটা প্ৰজেক্ট এটা হাতত লৈছে বা কিবা এটা উদ্দেশ্য এটা হাতত লৈ কাম এটা ষ্টাৰ্ট দিছে এটা endeavor ঠিক আছে দীঘলীয়া চলিব এই কামটো তাৰ মানে সেই কামটো আপুনি ষ্টাৰ্ট দিছে ঠিকই কিন্তু মই চাই পেলাই কৈছো যে এই কামটো আপোনাৰ আগতে 100 জন মানুহে কৰি থৈছে আজিলৈকে কোনোই সাকসেস পোৱা নাই এই কামটো কৰি তাৰ মানে এইটো সাকসেস পোৱা আশা নাই সো ইট ইজ a hopeless endeavor মই হেনেকে কব পাৰো hopeless তাৰ মানে এটা কোনো আশা নাই ইয়াতে বিশৃংখল হোৱাৰ কথা আহা নাই অৰ্ডাৰ প্ল্যান নথকা কথা নাই ইয়াতে আশাই নাই তাৰ মানে কামটোত this is talking about lack of order this word hopeless is talking about lack of hope ঠিক আছে hazardous haphazardতো hazard word টো আছে হা কিন্তু ইয়াতে আমি hazardৰ কথা কোৱা নাই ইয়াতে আমি haphazard কৈছো মানে বিশৃংখল কিন্তু hazard বুলি যেতিয়া ক hazard মানে হৈছে বিপদ hazard মানে হৈছে বিপদ আৰু hazardous মানে হৈছে যোনটো বস্তুত বিপদ আছে hazardous this is a hazardous task তাৰ মানে এই কামটো কৰিব গলে বহুত ডাঙৰ বিপদ আছে ঠিক আছে আৰু hazard মানে again hazard মানে বিপদ ঠিক আছে আপোনাৰ ঘৰত বুলে কাৰেন্টৰ তার এডাল বুলে আনইনসুলেটেড হৈ পেলাই উলমি আছে বুলে ইট ইজ a hazard কাইলৈকে কাৰবাৰ যদি হাত লাগি যায় তাতে শৰ্ট খাই যাব ৰাইট শক লাগি যাব মানুহজনৰ সো ইট ইজ a hazard আৰু সেই কামটো যদি কোনবাই কৰিব গৈছে সেই তারডাল ফিক্স কৰিব গৈছে ঠিক কৰিব গৈছে কাৰেন্ট চলি থাকুতে তেতিয়া ইট ইজ a hazardous task so these are the words next I hope গুটে কিটা কোৱেশ্চনৰ গুটে চাৰিটা অপচনৰ words বিলাকে আপোনালোকে বুজি পাই গৈ আছে ঠিক আছে তাৰমানে আপোনালোকৰ vocabulary overall vocabulary টো তাৰমানে ডেভেলপ হৈ গৈ আছে ইয়াৰে কোনবাটো word আপোনাক কিবা synonym antonym কোৱেশ্চন সুধি দিব পাৰে তেতিয়া আপুনি word টো মিনিং টো জানিব লগিয়া হ'ব so words বিলাক যে ডিসকাস কৰি দিছো অকল স্যাৰ এইটো কোৱেশ্চন এইটো আনসাৰ হয় ঠিকই আছে না মোৰ আনসাৰস মিলিছে না অকল হেতু না চাব আপুনি এটো চাব যে স্যাৰ মই ক্লাসটো কৰিলো গুটে কিটা words মই বুজি পালো দিয়ক অপচনছৰ words বিলাকো বুজি পালো ঠিক আছে তাৰ মানে ওভাৰঅল ভোকাবুলাৰিটো আপোনালোকৰ মই ডেভেলপ কৰিব ট্ৰাই কৰি আছো থ্ৰু দিস ক্লাसेस ৰাইট সো হেতুৰ লাভ উঠাওক অকল এমসিকিউ কে ভাবি না থাকিব বস্তুবোৰ the point at which something is complete or finalized যোনটো পৰ্যায়ত গৈ এটা কাম সম্পূৰ্ণ হৈছে বা খাতাং হৈছে ফাইনালাইজ হৈছে বুলি মানি লব পাৰি সেই মুহূৰ্তটো কি বুলি ক'ব পৰা যায় the point of কি the point of consummation the point of finality final point নে incomplete নে end point কি বুলি কম সি ইয়াতে আপোনাক গন্ডগোল লগাবলৈ দিছে হা এইটা অপশনস ডাইৰেক্টলি আপুনি জানে আনকমপ্লিট নহয় কাৰণ আমি আনকমপ্লিট বুলি ইংৰাজীত একো শব্দই নাপাৰো ইনকমপ্লিট বুলি কয় আৰু ইনকমপ্লিটও আমি হেতু বস্তু কও যোনটো সম্পূৰ্ণ নহল তাক আমি ইনকমপ্লিট বুলি কও সো ইয়াতেটো কমপ্লিট হৈ যোৱা কথা কৈছে ন যেতিয়া এটা বস্তু কমপ্লিট হৈ যায় বা ফাইনালাইজ হৈ যায় এটা পইণ্ট এট হুইচ হে পইণ্টটোৰ নামটো সুধিছে তাৰমানে আপুনি কোৱেশ্চনটো বুজিছে নে আমাক কমপ্লিট হোৱা বা ফাইনালাইজ হোৱা কথা সুধা নাই আমাক কমপ্লিট হোৱা বা ফাইনালাইজ হোৱা বস্তু এটাৰ হে মুহূৰ্তটো হে পইণ্টটোক আমি কি নামেৰে মাতো হেতু সুধিছে হেতু কি নাম দিয়া হৈছে এটা শব্দ কি দিয়া হৈছে তাক সো হেতুক আমি এন্ড বুলি নকও ইয়াতে আপোনাক অপচনস দিছে নেকি এন্ড ফাইনাল দিয়ে দিছে কিন্তু চাওক আমি হেতুক এন্ড বুলি কৈ নিদিও ঠিক আছে এন্ড মানে খতম কৰা কামটো আপোনাক খতম কৰিবলৈ মই অৰ্ডাৰ দিবলৈ কব পাৰো এন্ড ইট এনেকে কব পাৰো ঠিক আছে বা এন্ড পইণ্ট বুলি কলেও বেলেগ কথা আছে এন্ড পইণ্ট লাষ্ট পইণ্টটো শেষৰ মুহূৰ্তটো ঠিক আছে ইয়াতেটো হেনেকে কোৱা নাই এটা কল এন্ড কৈ থৈ দিছে ফাইনাল বুলি কলেও নহব final what final কিবা এটা বস্তু কব লাগিব the final exam right the final task the final activity so অকল final কলেও নহব এই পইণ্টটো যে যত বস্তুটা খতম হৈ যায় বা শেষ হৈ যায় সেই মুহূৰ্তটোক যোনটো নাম দিয়া হয় ন ইংৰাজীত হেতু কোৱা হয় কনজিউমেশন বুলি কনজিউমেট কৰা মানে কিবা এটা বস্তু তাৰ মানে হেতু বস্তু খাতাং কৰা ফাইনালাইজ কৰা বা হেতু বস্তু এন্ড কৰা বুজি পাইছে so here the answer is remember out of these options the answer is consummation ঠিক আছে এটো উচ্চাৰণ কৰে কনজিউমেশন বুলি কয় CONSUMM আছে এটো বস্তু খুব ইম্পৰ্টেন্ট কাৰণ এটো আপোনাৰ এনেকৈ ডাবল এলফাবেট থকা ওয়াৰ্ডছ বোৰ স্পেলিং চেকৰ কোৱেশ্চন হিচাপেও দি দিব পাৰে ডাবল এলফাবেটছ থকা ওয়াৰ্ডছ বোৰ জেনাৰেলি স্পেলিং চেকত সুধি দিয়ে কনজিউমেশন এটো আপুনি ডাবল এলফাবেট থকা ওয়াৰ্ড এটা পালে লিখি ৰাখিব এটো নোট কৰি ৰাখিব এটো স্পেলিংটো ঠিক আছে কনজিউমেশন ডাবল এম এ লিখা হয় এটো কি মিনিংটো কি কোনবা এটা পইণ্টত যত খতম কৰা হয় এটা বস্তু ঠিক আছে ফাইনালাইজ কৰি দিয়া হয় নেক্সট Number 14, the complete control of trade in particular goods or type of goods. এটা বিধৰ সামগ্ৰীত মাৰ্কেটত যদি কাৰোবাৰ
অকলহৰীয়া অধিকাৰ আহি যায় অকলহৰীয়া অধিকাৰ মানে মই এইটো কৈছো তাৰ মানে একমাত্ৰ অধিকাৰ অকলহৰীয়া বুলি ক'লে ভুল হ'ব একমাত্ৰ অধিকাৰ তাৰ মানে তেওঁই হেতু বস্তু ডিল কৰিব পাৰে মাৰ্কেটত বেলেগ কোনো আহিব পৰা নাই এতিয়া মাৰ্কেটত হেতু বস্তু ডিল কৰিবলৈ এতিয়া কি হ'ব যিমান লাভ উঠাব বিচাৰিছে তেওঁ লাভ উঠাব পাৰিব বস্তুৰ দামটো বেছি কৰি সেল কৰিলেও কোনো একো মাতিব নোৱাৰে কিয় কাৰণ বেলেগ কোনো নাই হেতু বস্তু সেল কৰিবলৈ গ্ৰাহকেও বেলেগ কাৰো তাত যাব নোৱাৰে হেতু কিনিবলৈ তেওঁৰ তাতে আহিব লাগিব সো বেছি দাম দি হলেও তেওঁৰ পৰাই কিনিব লাগিব সেই পাৱাৰটো সেই অথৰিটিটো যাৰ আহি যায় হেতু কি বুলি কোৱা হয় এটো আপোনালোকে পাই থাকে ন নিউজ পাতিটো কি হয় এটো মনোপলি ৰাইট চাওক এজন মানুহৰ হাততে আহি গৈছে গুটেটো ওয়ান পারসন বা ওয়ান কোম্পানি বা ওয়ান ম্যানুফ্যাকচারার রাইট এজনৰ তাত যেতিয়া গুটেই অথৰিটিটো আহিছে কমপ্লিট কন্ট্ৰোল আহি গৈছে তাৰ মানে ওয়ান বুলি ক'লে মনো ওয়াৰ্ডটো আহিব ন সো মনোপলি বুলি কয় হেতুক ঠিক আছে দ্যাট ইজ কল্ড মনোপলি ৰাইট আজি আপুনি ভাবি চাওক মাৰ্কেটত বুলে পানী বেলেগ একো নাপায় বিসলেৰী বেইলি এইবিলাক একো আপোনালোকে এইবিলাকৰ পাই নাপায় অকল ৰিলায়েন্সৰ যে ইন্ডিপেন্ডেন্স বুলি যে পানীৰ বটল আহিছে অকল বুলে হেতু আহিছে বুলে মাৰ্কেটত বেলেগ কাৰো একো সাপ্লাই নাই তেতিয়া কি হ'ব সেই পানী বেলেগ কিনিবলৈ আপুনি নাপায় এটাই বটল পাইছে এটাই কোম্পানীয়ে প্ৰভাইড কৰি আছে প্ৰডিউস কৰিছে হেতু তে হেতু যদি 10 টকা বিক্ৰী কৰিছে আপুনি 10 টকা দিয়ে কিনিব লাগিব হেতু যদি 20 টকা কৰি দিয়ে দামটো আপুনি 20 টকা দিয়ে কিনিব লাগিব কাৰণ বেলেগটো পানী আৰু অপচন নাই আপোনাক পানী লগা হলে আপুনি কিনিব লাগিবই তো আপুনি 20 টকা দি হলেও কিনিব কিন্তু যদি হেতু পাৱাৰ নাথাকে তেতিয়া কি হ'ব বেলেগ যদি কোম্পানীজ থাকে বেলেগ যদি প্ৰডাক্টস থাকে এওঁলোকে যদি 20 টকা কৰিছে কোনবা যদি 10 টকা দিছে আপুনি 10 টকাটো কিনি ল'ব পইচা বচাবলৈ সো মনোপলিত কি হয় এজনৰ তাত গুটে পাৱাৰটো আহি যায় যদি এজনৰ তাত গুটে পাৱাৰটো আহি যায় তেওঁ যি মন কৰিব পাৰে তেতিয়া ৰাইট বাকি এইকেইটা বস্তু আই হোপ সবে জানে শেয়াৰিং মানে বস্তু শেয়াৰ কৰা এজনে আনজনৰ লগত বিলাই লোৱা বস্তু এটা স্ক্যাটাৰিং মানে বস্তু সেডেলি ভেডেলি হৈ যায় ইফাল হিফাল সিটিকি যোৱা হেতু স্ক্যাটাৰ হৈ যোৱা বুলি কয় ডিস্ট্ৰিবিউশন মানে বস্তু এটাক আপুনি কেইবাজন মানুহৰ মাজত যদি ভগাই দিছে ডিস্ট্ৰিবিউট কৰি দিছে নেক্সট আ স্মল ফ্লোয়িং ওয়াটাৰফল সৰু জলপ্ৰপাত এটা ওয়াটাৰফল মানে জলপ্ৰপাত সৰু জলপ্ৰপাত এটা বহুত ডাঙৰ নহয় একদম সৰুকৈ অকনমান জায়গাত এটা সৰু জলপ্ৰপাত এটা বনি গৈছে হেতু কি বুলি কম ট্ৰিকল ক্যাসকেড এসেন্ড ব্ৰেক ফ্লো what will be the answer ট্ৰিকল টু এটা ভাৰ্ব শব্দ হয় হা ট্ৰিকল বুলি যেতিয়া কোৱা হয় ট্ৰিকল মানে পানী যেতিয়া অলপ অলপকৈ পৰি থাকে এটো ট্ৰিকল কৰা বুলি কয় water is trickling down the rock হেনেকৈ ক'ব পাৰো ঠিক আছে এটা কোবাত আপুনি বুলে পিকনিক স্পটত গৈছে যত উছৰে পাজৰে ওয়াটাৰফল আছে কোনবা এটা জায়গাত বুলে এটা হিলৰ ওপৰদি অলপ অলপ পানী পৰি আছে এটো ওয়াটাৰফল বনি জনা অলপ অলপ পানী পৰি আছে তেতিয়া আপুনি কি ক'ব পাৰে পানীটোৱে কি কৰিছে the water is trickling down the rock তেনেকৈ কয় ঠিক আছে ascend মানে কি এনেকে ওপৰলে কিবা এটা বস্তু উঠি গৈ থাকিলে এটোক ascend কৰা বুলি কয় প্লেন এখনে যেতিয়া টেক অফ কৰে রানৱেৰ পৰা কি কৰে হি ascend কৰে আকাশলৈকে আকৌ নামি আহিলে কি কৰা বুলি কয় ডিসেন্ড কৰা বুলি কয় সেইকাৰণে আমি ascending descending যেতিয়া পঢ়ো ম্যাথছত গ্ৰাফত যদি আমি চাও ascending এনেকুৱা গ্ৰাফ এখনক আমি ascending গ্ৰাফ বুলি কম ascend কৰিছে আৰু এনেকুৱা গ্ৰাফ এখনক আমি descending গ্ৰাফ বুলি কম ডিসেন্ড কৰিছে নামি আহি আছে ভ্যালুজবোৰ ৰাইট ascending descending ব্ৰেক ফ্লো মানে কি হেতু বেলেগ একো মিনিং নাই ব্ৰেক ফ্লো মানে হেতুৱে কৈছে ফ্লো বা ধাৰা এটা ৰখাই দিছে বাধা দিছে ফ্লোটো ব্ৰেক কৰি দিছে সো ইয়াতে আনসাৰটো কি হ'ব ক্যাসকেড হ'ব লাগিব ঠিক আছে ক্যাসকেড ইজ দা আনসাৰ ক্যাসকেড কি হক কয় মন ৰাখিব ক্যাসকেড আৰু ওয়াটাৰফল একেটাই বস্তু কেৱল সৰু সৰু জলপ্ৰপাত হলে তাক আমি ওয়াটাৰফল বুলি কইও তাক আমি ক্যাসকেড বুলিয়ে কও জেনাৰেলি ওকে আৰু সেই কাৰণে ইংৰাজী দেখাৰ কথা আছে ক্যাসকেডিং এফেক্ট বুলি এটা বস্তু আছে তাৰ মানে কি ঠিক যেনেকৈ জলপ্ৰপাত এটা বা ওয়াটাৰফল এটাত কি হয় পানীটো যেতিয়া পৰা ষ্টাৰ্ট কৰে ন ওপৰৰ পৰা যেতিয়া এনেকৈ ফ্লো হৈ আহি আছে বুলে ইয়াতে পানীটোৰ স্পিডটো যিমান থাকে পানীটো যেতিয়া তললৈকে ফল কৰা ষ্টাৰ্ট কৰে তাৰ স্পিডটো বাঢ়ি যায় ৰাইট আৰু ই যেতিয়া এবাৰ পৰা ষ্টাৰ্ট হ'ল তাৰপিছত তাক ৰখাব পৰা যায় নেকি নোৱাৰি হি এবাৰ যদি পৰা ষ্টাৰ্ট হৈ গলি তললৈকে এনেকৈ পৰিয়ে গৈ থাকিব যেতিয়ালৈকে তলত হি হিল পাতি আহি নাপায় ৰাইট সো ক্যাসকেডিং এফেক্টত কি হয় এটা বস্তু যেতিয়া ষ্টাৰ্ট হৈ যায় ন তাক আৰু ৰখাব নোৱাৰি হি গৈ থাকে তললৈকে বাঢ়ি গৈ থাকে বা আগবাঢ়ি গৈ থাকে বস্তুটো সো ক্যাসকেডিং এফেক্টটো আমি জেনাৰেলি নিউজ পাতিত কেতিয়াবা শুনিব পাওঁ যেনেকৈ জিএসটি টাইমত আহিছিলে এইটো কথা যে ক্যাসকেডিং এফেক্টটো ৰখাব খুজিছে জিএসটি ট্যাক্সৰ ক্যাসকেডিং এফেক্ট কেনেকুৱা আছিল আগতে যে ম্যানুফ্যাকচাৰাৰ এজনে বুলে বস্তু এটা বনাইছে 10 টকাত ম্যানুফ্যাকচাৰাৰ জনে এইটো 2 টকা এটা ট্যাক্স দিব লগিয়া হৈছে 10 টকাটোৰ ওপৰত সো দামটো কিমান হৈ গল বস্তুটো 12 টকা হৈ গল এবাৰ নেক্সট আকৌ যেতিয়া ট্যাক্স লাগিব হোলসেলাৰ জনৰ তাত আহিলেটো বস্তুটো হোলসেলাৰ জনে যেতিয়া ট্যাক্স লগাব তেওঁ এবাৰ 12 টকাৰ ওপৰত ট্যাক্স লগাব লগিয়া হ'ব 10 টকাৰ ওপৰত নহয় কিন্তু এপিনে অলৰেডি 2 টকা ট্যাক্স সোমাই আছে ইয়াতে 12 টকাটোত কাৰণ 2 টকা ট্যাক্স এটা দিলেই অলৰেডি ম্যানুফ্যাকচাৰাৰ জনে তাৰ ওপৰত আৰু এবাৰ ট্যাক্স দিব সো 12 টকাৰ বস্তুটোৰ ওপৰত আৰু 2 টকা ট্যাক্স দি এবাৰ দামটো ইয়াৰ 14 টকা হ'ল সো দোকানীৰ তাত যেতিয়া আহিলে ৰিটেইলাৰ তাত যেতিয়া বস্তুটো আহিলে তেওঁ এবাৰ ট্যাক্স দিব ক'ত এই 14 টকাটোৰ ওপৰত কিন্তু এই 14 টকাটোত অলৰেডি এওঁ দিয়া 2 টকা আৰু এওঁ দিয়া 2 টকা 4 টকা এটা সোমাই আছে ট্যাক্সত ট্যাক্স দিছে তাৰ মানে অলৰেডি তাৰ ওপৰত আৰু ট্যাক্স দিব তাৰ মানে এবাৰ আকৌ আৰু 2 টকা ট্যাক্স এবাৰ কাস্টমাৰ তাত আহি পাওতে বস্তুটোৰ দামটো 16 টকা হৈ গ'ল 10 টকাৰ বস্তুটোৰ দামটো 16 টকা হৈ থাকিল
এইটো বস্তুৱে কৈছিলে জিএছটিত থুলমূলকে যে আমি এই ক্যাসকেডিং এফেক্টটো ট্যাক্স দিয়াৰ ওপৰতে ট্যাক্স দিয়াটো ৰখাব বিচাৰিছো আমি এটা সিস্টেম কৰিব বিচাৰিছো ট্যাক্সৰ ওয়ান ট্যাক্সেশন পলিসি সো সেই ক্যাসকেডিং এফেক্টটো জিএছটি কথাত লিখিছিলে কিয় লিখিছিলে ক্যাসকেডিং বুলি কাৰণ ই জলপ্ৰপাতৰ দৰে এবাৰ যদি পঢ়া ষ্টাৰ্ট হলি ইয়াক ৰখাব নোৱাৰা হৈ যায় বুজি পাইছে নেক্সট 16 Study of statistics of population and births, deaths and diseases. Study of statistics of population and births, deaths and diseases. Births, births মানে জন্ম, deaths মানে মৃত্যু, diseases মানে বেমাৰ আজাৰ. So, এটা জনসংখ্যাৰ study কৰি পেলাই এইটো চোৱা যে কিমান ধৰি লওক যোৱা ইমান কেইটা বছৰ যোৱা 10 বছৰত কিমান মানুহ জন্ম হ'ল কিমান মানুহ মৰিলে আৰু কিমান বেমাৰ আজাৰ হ'ল right হেতু কি বুলি কয় ডেমোগ্ৰাফি সেন্সাস অফিশিয়াল কাউন্টিং নে হেড কাউন্ট এটো সেন্সাসত আহে ঠিক আছে এটো বস্তু সেন্সাসত আহে অফিশিয়াল কাউন্টিং বুলি নকয় হেড কাউন্ট কৰে হেড কাউন্ট কিটা কৰে হেড কাউন্ট আপুনি দৈনন্দিন জীৱনতে কৰে কোবে যাব ওলাইছে বুলে ওই গুটেই কিজন মানুহ আহিলি নে আমি কেইজন আছিল 1 2 3 4 5 6 7 গুটেই কিজন আছে এটো হেড কাউন্ট কৰা বুলি কয় আপুনি হেড কেটা কাউন্ট কৰিছে ওপৰৰ পৰা চাইছে কেইজন আছে মানুহ থিয় দি পেলাই গুটেই কিজন 7 জন মানুহ আছিল 7 জন মানুহ এতিয়াও আছে নে নাই কোবাত গোল কোবাৰ পৰা উভতিব লৈছে আহুতে বুলে যাওতে বুলে 10 জন মানুহ আছিল উভতিব লতে এবাৰ চাব ন গুটেই 10 জন আহি পাইছে নে নাই আপুনি চাব 1 2 3 4 5 6 গুটেই কিজন আছে নাই ৰাইট হেতু হেড কাউন্ট কৰা বুলি কয় এইটুক সেন্সাস বুলি কম ডেমোগ্ৰাফি বুলি নকয় ডেমোগ্ৰাফি ওয়াৰ্ডটো ইউজ কৰে ডেমো ওয়াৰ্ডটো ইউজ হয় মানুহৰ ক্ষেত্ৰত কেতিয়া ইউজ হয় যেতিয়া মানুহৰ কি টাইপৰ মানুহ আছে কি জাতি জনজাতিৰ মানুহ আছে এটা জায়গাত হেতু যেতিয়া ষ্টাডি কৰে হেতু ডেমোগ্ৰাফি ষ্টাডি কৰা বুলি কয় গুটে ডেমোগ্ৰাফিটো কেনেকুৱা জায়গাটোৰ কিমান এজ গ্ৰুপৰ মানুহ আছে কি এজ গ্ৰুপৰ মানুহ আছে কি ট্ৰাইবছৰ মানুহ আছে কি ৰিলিজনৰ মানুহ আছে হেতু ডেমোগ্ৰাফিটো ষ্টাডি কৰা বুলি কয় ইয়াতে বাৰ্থ ডেথৰ কথা কৈছে তো হেতু সেন্সাসৰ আন্ডাৰত আহে ওকে so here the answer will be census okay next words inscribed on a tomb দেখা পাইছে ন মানুহ মৰিলে খ্ৰীষ্টিয়ান মুভিজ পাতিবিলাকত দেখাব আপুনি খ্ৰীষ্টিয়ান ধৰ্মত দেখায় এনেকে টুম এটা বনাই দিয়ে ন ইয়াতে তাৰ মানে মানুহজনক বৰি কৰা হৈছে ইয়াৰ এৰিয়াটোত আৰু ইয়াতে এটা টুম এটা বনাই দিয়ে এনেকে লিখা হয় RIP আমুক যাৰ যোন ঢুকাইছে ইয়াৰটো লিখা হয় ধৰি লওক 19 ইমানৰ পৰা 19 ইমানলৈকে ৰাইট মে দ্য এঞ্জেলছ গাইড ইউ টু হেভেন এনেকে কিবা কিবি লিখি দিয়ে সো এই টুমটো যে বনায় টুমটোত যে এইবোৰ যে লিখে সেই শিলত কাটি লিখেটো হেতু ইনস্ক্ৰাইব কৰা বুলি কয় সেইকাৰণে হেতু ইনস্ক্ৰাইব কৰা বুলি লিখিছে ওয়াৰ্ডস ইনস্ক্ৰাইবড ওয়াৰ্ডস টাইপড বা ওয়াৰ্ডস প্ৰিন্টেড বুলি লিখা নাই প্ৰিন্ট কৰে কাগজত শিলত কাটি এনেকে কৰিব লগা হলে হেতু ইনস্ক্ৰাইব কৰা বুলি কয় ঠিক আছে অলৰাইট ইনস্ক্ৰাইব কৰিছে টুম এটাত ওয়াৰ্ডস কিছুমান হেতু কি বুলি কম এপিলগ সেনোটাফ এপিটাফ আৰু এপিথেট কি হ'ব ওয়াৰ্ডটো what is the correct answer মানুহ এজন ঢুকাই যোৱাৰ পিছত তেওঁৰ টুম্বত যোনকেইটা ওয়াৰ্ডস লিখা হয় যোনখিনি কথা লিখা হয় হেতু কি লিখা বুলি কয় এপিলগ কল্পনা are we sure প্ৰলগ এপিলগৰ কথা আহিব জানো ইয়াতে এপিলগৰ আৰু এটা কি আছে প্ৰলগ so do we use these words here হেতু এপিটাফ বুলি কয় ওকে সি এই বস্তুটো মন ৰাখিব টুম্বৰ কথা যেতিয়া আহে টুম্বত যোনকেইটা ওয়াৰ্ডস লিখা হয় এটো এপিটাফ এটা লিখা বুলি কয় দিস ইজ দ্য এপিটাফ অফ দ্য পারসন মানুহজনৰ কাৰণে এই এপিটাফটো লিখা হৈছে ইয়াতে যিয়ে লিখা নহওক কিয় ঠিক আছে আপোনালোকে দেখা পাই চিনেমাই দেখায় ন মানুহজন ঢুকাইছে টুমটোত লিখা আছে নামটো তাৰ পিছত লিখা আছে তেওঁৰ বিষয়ে কিবা লিখা আছে লাভিং ফাদাৰ হাজবেণ্ড এণ্ড ব্ৰাদাৰ হেনেকে লিখা থাকিব পাৰে ৰাইট হেতু এপিটাফ বুলি কয় অলৰাইট আপুনি কল্পনা যোনটো কৈছে এপিলগ সি প্ৰলগ আৰু এপিলগ হেতু কিতাপ পাতিত থাকে জেনাৰেলি ষ্টৰী এটা লিখোতে কাহিনীটো মেইন কাহিনীটো আৰম্ভ কৰাৰ আগতে অকমান কিবা লিখি লৈছে বলে যাতে ৰিডাৰজনক এটা আইডিয়া দিব পাৰে আভাস দিব পাৰে যে কিতাপখন বা কিতাপখনৰ যোনটো ষ্টৰী লিখিছে এটো কেনেকুৱা ধৰণৰ হেতু প্ৰলগ বুলি কয় ষ্টাৰ্টিংতে লিখি লয় প্ৰলগ হেখত কাহিনীটো শেষ হ'ল সাগে আৰু সেকেন্ড পাৰ্ট এটা ওলাব সাগে কিতাবা ফিউচাৰত অথৰজনে লেখকজনে হেকাৰণে অলপমান কিবা 2 পেজ মান কথা লিখি থৈছে যাতে তাৰ পৰা আৰু কানেক্ট কৰি পেলাই নেক্সট কিতাপখন লিখিব পাৰে হেখত যোনটো বস্তু লিখিছে এটো এপিলগ বুলি কয় ঠিক আছে দ্যাট ইজ প্ৰলগ এপিলগ কিতাপ পাতি ষ্টৰী পাতিৰ ক্ষেত্ৰত আহে টুম্বৰ ক্ষেত্ৰত এপিটাফ হ'ব ক্লিয়াৰ নেক্সট A woman whose husband is died now is dead hobo and who has not married again মহিলা এগৰাকী যাৰ গিৰিয়েক ঢুকাইছে ৰাইট হাজবেণ্ড ঢুকাইছে স্বামী হেৰাইছে আৰু তেওঁ আকৌ বিয়া পতা নাই ঠিক আছে দেখেটো কি বুলি কম celibate bachelor single widow what will be the correct answer celibate মানে হৈছে জুনে বিয়া চিয়া নাপাতে ঠিক আছে
celibate বুলি কয় যোনে মানি লৈছে যে মই বিয়া চিয়া নাপাতো কেতিয়াও ঠিক আছে I will not engage in any physical relation with anyone that is a celibate all right bachelor মানে লৰা এজন যোনে বিয়া পতা নাই লৰা এজনে যোনে বিয়া পতা নাই তেখেতক bachelor বুলি কয় ছোৱালী এগৰাকী যোনে বিয়া পতা নাই তেখেতক কি বুলি কয় spinster ঠিক আছে bachelor and spinster বা bachelorette বুলিও কয় কেতিয়াবা ঠিক আছে bachelorette and spinster বা bachelor আৰু spinster বা bachelor আৰু bachelorette হেনেকেও কয় সো তাৰমানে ডেকা মানুহ এজন ডেকা ছোৱালী এগৰাকী যোনে বিয়া পতা নাই এতিয়ালৈকে bachelor হৈ আছে বা spinster হৈছে বা bachelorette হৈ আছে ঠিক আছে সেইকাৰণে bachelor party bachelor's party বা bachelorette party বুলি কয় সিঙ্গল হেতুটো জানে আপোনালোকৰ মাজত যোনে যোনে সিঙ্গল আছে হাতকেখন দাঙি দিব এবাৰ আৰু উইডো মানে কি বিধবা আৰু ইয়াতেতো হেতুৱে সুধিছে ন woman whose husband has died আৰু তাৰ পিছত আকৌ বিয়া পতা নাই তাৰ মানে বিধবা সো ইয়াতে আনসাৰটো উইডো হ'ব অলৰাইট ক্লিয়াৰ D is the correct answer next to চাওক a man whose wife is dead and who has not married again ইয়াতে just gender to change কৰিছে এবাৰ man সুধিছে wife woman হুদা নাই ইয়াতে কৈছে যাৰ wife ঢুকাইছে ঘৈণীয়েক ঢুকাইছে ৰাইট আৰু যাৰ পত্নী ঢুকাইছে আৰু তেওঁ আকৌ বিয়া পতা নাই তেখেতক কি বুলি কম চাওক জেন্ডাৰ ওয়াৰ্ডস কেটা হা ইয়াতে ফিমেল জেন্ডাৰটোৰ ক্ষেত্ৰত উইডো বুলি কৈছো ৰাইট ফিমেল জেন্ডাৰটোৰ ক্ষেত্ৰত উইডো কৈছো মেল জেন্ডাৰটোৰ ক্ষেত্ৰত কি কম উইডোৱাৰ অলৰাইট মেল জেন্ডাৰটোৰ ক্ষেত্ৰত উইডোৱাৰ বুলি কোৱা হ'ব মনত ৰাখিব woman হলে উইডো man হলে উইডোৱাৰ ক্লিয়াৰ ঠিক আছে নেক্সট change ordinary metals into gold change ordinary metals into gold এই প্ৰক্ৰিয়াটো কি বুলি কোৱা হয় সাধাৰণ ধাতুবোৰক আপুনি বিভিন্ন ধৰণৰ কেমিক্যাল প্ৰসেস কৰি পেলাই সোণলৈকে পৰিৱৰ্তিত কৰি দিছে জেনেৰেলি লেডক কৰিছিল আগতে এতিয়া কৰিব পাৰি লেড ধাতুটোক লৈ পেলাই সোণলৈকে কনভাৰ্ট কৰি দিয়া বা যিকোনো সাধাৰণ ধাতু এটা লৈ তাক সোণলৈকে কনভাৰ্ট কৰি দিয়া সেই প্ৰসেসটো কি বুলি কয় alchemy auctioneer agent master what will be the answer the entire idea of transforming something ordinary into something extraordinary or into something of value is referred to as alchemy okay এই বস্তুটো মনত ৰাখিব alchemy এখন কিতাপ আছে ন the alchemist বুলি পলো কোয়েলহৰ alchemy মানে কি বুজায় আপুনি সাধাৰণ বস্তু এটা লৈ পেলাই যোনটো বৰ একো ভ্যালু নাই বা মিনিং নাই হেনেকুৱা বস্তু লৈ পেলাই আপুনি নিজৰ কিবা এটা এফৰ্ট দি পেলাই আপুনি তাক কিবা এটা এক্সট্ৰাঅৰ্ডিনাৰি বস্তুলৈকে কনভাৰ্ট কৰিলে হেতু alchemy কৰা বুলি কয় metaphorical sense আৰু এটো অৰিজিনেট কৰ্পোৰেচনটো কেমিষ্ট্ৰিৰ পৰা অৰিজিনেট হৈছে সেই প্ৰসেসটোক alchemy বুলিয়ে কৈছিলে কেমিষ্ট্ৰি নো হাউ ইউজ কৰি কেমিষ্ট্ৰি নলেজ ইউজ কৰি অৰ্ডিনাৰি মেটালছ বিলাকক সোণলৈকে কনভাৰ্ট কৰিছিলে হেতু alchemy বুলি কৈছিলে তাৰ পৰা এই কনসেপ্টটো আহিলে alchemy কনসেপ্টটো অলৰাইট next a person or thing that has the same name as another এজন মানুহ বা এটা বস্তু যাৰ নামটো আন এজন মানুহ বা আন এটা বস্তুৰ লগত মিলে আজি আপোনাৰ নামটো ঠিক আছে আপোনাৰ নামৰ আৰু মানুহ থাকিব পাৰে পৃথিৱীত সেই মানুহজন আপোনাৰ নামৰ কি হ'ব নেমসেক স্ট্ৰোল মেটাফৰ নে এমব্লেম এটো আমি কি বুলি কম yes সুস্মিতা ঝৰ্ণা মান্যা ৰূপক কল্পনা ডিম্পল হায়াৰ बताओ क्या होगा आंसर यहाँ पे यस शामलिमा এজনে সুধিছে স্যার কি খবৰ মোৰ খবৰ ভাল আপোনাৰ কেনেকুৱা কক यस ऋत्रिशा सलोनी क्या होगा आंसर यहाँ पे बताओ लुसन আতিকুৰ কি হ'ব आंसर A yes correct A সবে এই কৈছে ভাল লাগিছে দেখি পেলাই কারেক্ট আনসার সবৰে নেমসেক রাইট সব নামৰ কথা কৈছে সো নেমসেক বুলি কম ঠিক আছে the namesake তাৰ মানে কি যাৰ নামটো আপোনাৰ নামৰ লগত মিলিছে that person is your namesake or you are their namesake ঠিক আছে আপোনালোকৰ নাম কেটা একে তাৰ মানে understood বাকি words কেটা meaning কি stroll মানে খুজ কাৰিব ওলাই গৈছে an evening stroll আপুনি খুজ কাৰিব অলপ দেৰি কাৰণে ওলাই গল ঠিক আছে you took a stroll or you took a walk metaphor এটো তো আপোনালোক idioms পঢ়াই থাকো metaphor right তাৰ মানে এক্সাক্ট বস্তুটো কোৱা নাই বাট যোনটো বস্তু কথা পাতিছো হেতুৰ আবাকটো লৈ পেলাই বেলেগ এটা বস্তু বুজাব ট্রাই কৰিছো যেনেকৈ আমি ক্ৰকডাইল টিয়াৰ্স বুলি কও ঠিক আছে ক্ৰকডাইল টিয়াৰ্স মানুহ এটা কেতিয়া হসাকে ঘৰিয়ালৰ চকু পানী নিজৰ চকুৰে বুহাব নোৱাৰে কিন্তু আমি এটো সেন্সত বুজাইছো যে ঘৰিয়ালৰ যেনেকৈ চকু পানী উলাই থাকা যেন লাগিলেও বা ঘৰিয়ালে এনেকৈ মুখখন মেলিলে তাৰ চকুৰ পৰা পানী উলাই থাকিলেও হেতু ঘৰিয়ালটো কান্দি থকা বুলি মানি লব নোৱাৰি মানে মানুহ এজনে যদি কান্দি দেখাই আছে কিন্তু আসলে তেওঁ হসাকে দুখ অনুভৱ কৰা নাই আমি কম যে তেখেতে that person is shedding crocodile tears মানে তেওঁ এনে কান্দি দেখাই আছে ভাও জুৰি আছে তাৰ মানে
কিন্তু মানুহজনক আমি ক্ৰকডাইল বুলি কোৱা নাই হে বুলি লিটাৰেল সেন্সত কোৱা নাই আমি জাস্ট মেটাফৰটো ইউজ কৰিছো ৰাইট সো এইটো মেটাফৰ হেতু মিনিং আহিছে আৰু এমব্লেম মানে কি এমব্লেম মানে এটা চিন এটা ঠিক আছে যেনেকে আজি এখন ইনষ্টিটিউটৰ এটা চিন এটা থাকিব পাৰে ৰাইট এমব্লেম এটা থাকে ইউপিএসসি এপিএসসি এটা চিন এটা আছে ষ্টেম্প এটা যোনটো থাকে তেওঁলোকৰ সেই সাইনটো কি বুলি কয় হেতুক এমব্লেম বুলি কোৱা হয় ঠিক আছে ক্লিয়াৰ these are all the other words next a place in a large institution for the care of those who are ill ডাঙৰ ইনষ্টিটিউশন এটাত হস্পিটেলে হৈ যা সৰি হস্পিটেল বুলি নকও ইয়াতে অলৰেডি ইলৰ কথা কৈছে হস্পিটেল নকও এপাৰ্ট ফ্ৰম দ্যাট লেটস সে অফিস এটাত বা আপোনাৰ কোম্পানী এটাত বা স্কুল এখনত বা কলেজ এখনত ইউনিভাৰ্সিটি এখনত ডাঙৰ ইনষ্টিটিউশন ন এবোৰ ইয়াতে আপোনাৰ এটা বুলে বেলেগকে জায়গা ৰাখিছে যত কাৰবাৰ যদি গা বেয়া হয় কাৰবাৰ যদি বেমাৰ হৈ থকা যেন ফিল হয় হঠাৎ জ্বৰ উঠি গল বুলে ক্লাছত বহি থাকিব পৰা নাই কলেজত গৈ পেলাই তেওঁক যোনটো জায়গাত বহিবলৈ দিয়া হ'ব বা তেওঁ যোনটো জায়গাত গৈ পেলাই অলপমান ইনিশিয়াল ফাৰ্স্ট এইড খিনি ল'ব পাৰে ৰাইট বা অলপ জিৰাব পাৰে তাতে গৈ পেলাই বা অলপ ৰেষ্ট ল'ব পাৰে বা অলপ আতৰি আহিব পাৰে গুটে ক্লাছ পাৰ্টি এনভায়ৰনমেন্টৰ পৰা যেহেতু কেতিয়াও গা বেয়া সেই জায়গাটো কি বুলি কয় ইট ইজ কল্ড yes it is called an infirmary ঠিক আছে আপোনালোকে নিজৰ কলেজ পাৰ্টিটো দেখিছে চাগে ইনফাৰ্মাৰী থাকে জেনাৰেলি ঠিক আছে গা বেয়া লাগিলে আপোনালোকে ইনফাৰ্মাৰীটো যাব পাৰে কিবা বুলে হাতত কাটিলে ৰাইট স্কুল বিলাকত থাকে ন সৰু ল'ৰা ছোৱালীয়ে খেলি থাকোতে কিবা হাতত কিবা কাটিব পাৰে বা তেজ ওলাব পাৰে ছাল যাব পাৰে ইনষ্টেন্ট ফাৰ্স্ট এইড টু দিবলৈ ইনফাৰ্মাৰী এটা থাকে তাতে কোনোবা এগৰাকী নাৰ্ছ থাকিব যোনে এটলিষ্ট বেসিক ফাৰ্স্ট এইড খিনি প্ৰভাইড কৰিব পাৰে ৰাইট হাউস তো নকয় হাউস মানে ঘৰ ইউনিভাৰ্সিটি কলেজ তো আমি জানোৱে কি হয় সো ডি ইজ দ্য কাৰেক্ট আনসাৰ নেক্সট a mass of snow ice and rocks falling rapidly down a mountain side চাওক যেতিয়া পাহাৰ এখন খহিব ধৰে হেতুক আমি কি বুলি কওঁ ল্যান্ডস্লাইড হোৱা বুলি কওঁ পাহাৰখনত যদি ডাঙৰ ডাঙৰ হিল আছে তেতিয়া কি বুলি কম ৰক স্লাইড হোৱা বুলি কম এতিয়া বৰফ থকা জায়গাত ভাবি চাওক ঠিক আছে হিমাঞ্চলত ভাবি চাওক যে যত বৰফ আছে তেনেকুৱা জায়গাত যদি পাহাৰ এখনত যত বৰফ জমা হৈছে সেই বৰফখিনি খহি পৰে ৰাইট তেতিয়া কি হ'ব বৰফ স্নো আইস আৰু লগতে তাতে যদি কিবা হিল পাতি আছে বৰফে সেই হিলখিনিক তললৈকে ঠেলি আনিব সেই গুটেই এটা মাছ এটা বনি যাব এইবিলাক বস্তু মিক্স হৈ পেলাই স্নো আইস ৰক্স মিলি পেলাই এটা ডাঙৰ মাছ এটা বনি তললৈকে খহি আহিব ধৰিব হেতু কি বুলি কম ফ্লাক্স ওয়াটাৰফল এভলাঞ্চ ফ্লাড কি বুলি কোৱা হয় yes ৰূপক আনসাৰ ইজ সি না এটু সি আনসাৰটোৱে কাৰেক্ট হয় এভলাঞ্চ মনত ৰাখিব এভলাঞ্চ কি হক কয় সিনেমাত তুমি দেখিছা নে কেতিয়াবা অ্যাকশন সিন পাতি দেখাওতে কেতিয়াবা দেখায় ন বৰফ থকা জায়গাত যদি পাহাৰৰ পৰা নামি আহি আছে পিছে পিছে বৰফে খেদি আহি আছে এনেকে হেতুক এভলাঞ্চ ঘটা বুলি কয় মাউন্ট এভাৰেষ্টত যে কিমান ডেড বডিজ আছে এতিয়াও আনিব নোৱাৰে এটা ডেড বডি ৰিকভাৰ কৰিব যোৱাৰ পৰা তাৰ পৰা মানে কোটি টকা স্পেন্ড হ'ব আৰু এনেকুৱা বেয়াকে জায়গাত ফৈছে সেই বডিটো আনিব যাওতে আৰু যোন যায় তেওঁ বিপদত পৰিব পাৰে তেনেকুৱা বহুত তাতে ডেড বডিজবোৰ যে আছে বেছিভাগ আপোনাৰ এভলাঞ্চৰ কাৰণেই হৈছে বৰফ খহি পৰিছে আতৰিবলৈ জায়গা নাই পলাবলৈ জায়গা নাই বৰফে তাতেই বৰফ জাপ খাই বৰফে তাতে তাৰ মানে দফন কৰি দিছে সো देयरफॉर দ্যাটস এন এভলাঞ্চ অলৰাইট এভলাঞ্চ আৰ ভেৰি ডেঞ্জাৰাছ যেনেকৈ আমি পাহাৰত দেখা পাওঁ আমাৰ অসমৰ নিচিনা অঞ্চলত আমি ল্যান্ডস্লাইড ৰক স্লাইড দেখা পাওঁ বৰফ থকা জায়গাত এভলাঞ্চ দেখা পায় ক্লিয়াৰ ফ্লাক্স মানে হৈছে এটা ডিসচাৰ্জ অফ এনাৰ্জি এবাৰ যদি এনাৰ্জি কিছু এনেকে ডিসচাৰ্জ হৈ গৈছে এটা ফ্লাক্স বুলি কয় ঠিক আছে ওয়াটাৰফলটো গম পাইছে জলপ্ৰপাত ফ্লাডটো আৰু মই ক'ব নালাগে আপুনি যদি গুৱাহাটীত থাকে ফ্লাডটো আপোনাৰ কাৰণে বছৰত প্ৰত্যেকবাৰৰ এটা খুব সুন্দৰ এটা এক্সপেৰিয়েন্স নহয় জানো ফ্লাড দেখা পাই খুব ভাল লাগে ৰাইট জিহে ফ্লাড ইয়াতে আমাৰ জুনৰ পৰা এতিয়াতো জুনো নহয় আজিকালিতো তাতকেও আগবাঢ়ি গ'ল মেৰ পৰাই হৈ গৈছে মেৰ পৰা আগষ্ট ছেপ্টেম্বৰলৈকে মই ভাবিছো ইনফ্লেটেবল জাহাজে বিক্ৰী কৰা কৰো নেকি বহুত প্ৰফিট হ'ব মোৰ জিহে বানপানী হয় ভাড়াত দি দিম চাগে মই ইনফ্লেটেবল নাও কেইখনমান সবকে লগা হ'ব সবে কিনিব আহিব মোৰ পৰা ভাড়াত ল'ব আহিব নতুন বিজনেস মডেল বনি যাব হেতু A person whose trade is cutting up and selling meat in a shop. A person whose trade is cutting up and selling meat in a shop. Answer is yes, butcher. Billy Butcher, right? So see, butcher বুলি কোৱা হয় তাৰ মানে কসাই ঠিক আছে হিন্দী में जिसको हम कसाई बोलते हैं তাৰ মানে you sell meat at a shop মাংস কাটি মাংসটো বিক্ৰী কৰা কসাই বুলি কয় অসমীয়াত ইংৰাজীত butcher বুলি কয়
assassin মানে যোনে খুব মনে মনে গৈ কাৰবাক মাৰি আহিব পাৰে assassin বুলি কয় Assassin's Creed খেলিছে যদি আপোনালোকে ঠিক আছে হিটম্যান বিলাক যে থাকে হিটম্যান ৰাইট তেওঁলোকৰ কামটো কি টু assassinate people ৰাইট JF Kennedy তেখেতক কি কৰা হৈছিলে assassinate কৰা হৈছিলে ৰাইট কোনে কৰিছে কোনবা এজন assassinate কৰিছে ৰাইট someone who can stealthily murder people murder মানে যোনে হত্যা কৰে মানুহৰ মৰ্ডাৰ বুলি তেনেকে জেনাৰেলি ওয়াৰ্ড নাই ঠিক আছে নেক্সট নাম্বাৰ 25 লিংক টুগেদাৰ দুটা বস্তু একেলগে যদি জোৰা লাগি আছে বা লিংক হৈ আছে কানেক্টেড তাৰ মানে কি বুলি কম কানেক্ট কনকেটনেট জইন্ট আৰু assemble which will be the best word here কেইবাটা words দিছে ন চাৰিটা বেলেগ বেলেগ words গুটে কিটাতে অলপ অলপ কিবা না কিবা লিংক আছে মানে লিংক টুগেদাৰ কনসেপ্টৰ লিংক এটা আছে তো ইয়াতে বেষ্ট ওয়ার্ড কোনটো হ'ব connect Rupak going for D most answers coming for A Sauk linked together বুলি কৈছে হা তাৰ মানে ইয়াতে এটা বস্তু চাওক লিংক টুগেদাৰ বুলি যেটা কৈছে বস্তুটো এনেকুৱা হ'ব লাগিব যে এনেকুৱা হ'ব লাগিব বস্তুটো বুজি পাইছে না কানেক্ট হৈ গৈ আছে তাৰ মানে লিংক লাগি আছে চেইনৰ দৰে চেইন এটা যেনেকে লিংক হৈ থাকে হিকলি এটা যেনেকৈ লিংক হৈ থাকে এনেকে লিংক হৈ থাকিব লাগিব বস্তুটো বুজি পাইছে সো ইয়াতে আপুনি অকল কানেক্ট বুলি ক'লে এটা কানেক্টটো আমি থটসো কানেক্ট কৰিব পাৰো মাই থটস আৰ কানেক্টেড তাৰ মানে মই দুটা তিনটা বস্তু ভাবিছো এইটো এটা বস্তু ভাবিছো এইটো এটা বস্তু ভাবিছো এইটো এটা বস্তু ভাবিছো আৰু তিনিটাৰ মাজত বুলে কিবা লিংক আছে বুলে দিস থটস আৰ কানেক্টেড তাৰ মানে কিন্তু হেতুকে কোৱা নাই ইয়াতে ইয়াতে লিংকড টুগেদাৰ বুলি কৈছে তাৰ মানে এনেকে লগ লাগি আছে বস্তু কেটা ঠিক আছে শব্দ এটা লিখিছো সে ফৰ এক্সাম্পল আই এম ৰাইটিং say for example preconceived ঠিক আছে preconceived notions বুলি যে কয় preconceived বুলি word টো লিখিছো ইয়াতে conceive to এটা word হয় আৰু pre to এটা prefix হিচাপে লিখিছো কিন্তু ইয়াতে এই দুটা লিংক হৈ আছে একেলগে preconceived this word is a word these are two words that are linked together into one word ইয়াতে লিংক লাগি আছে ইয়াতে অকল কানেক্ট হৈ থকা নাই লিংক হৈ আছে সো কানেক্ট আৰু লিংকৰ মাজত ডিফাৰেন্সটো বুজি পাইছেন লিংক টুগেদাৰ আৰু কানেক্ট হৈ থকাৰ মাজত সো হেতু অলপ ইয়াতে ধ্যান দিব লাগিব যেহেতুকে ইয়াতে আমাক অপচনছ তেনেকে দিছে বেলেগ বেলেগকে সো ইয়াতে আমি যদি অকল কানেক্ট বুলি কৈ থওঁ ন এই লিংক টুগেদাৰ অপচনটো বেষ্ট আনসাৰ এইটো নহব কাৰণ ইয়াতে এটা এনেকুৱা ওয়াৰ্ড আছে যোনটো এক্স্যাক্টলি এই বস্তুটোৰ কাৰণে ইউজ হয় এক্স্যাক্টলি এই এনেকুৱা ধৰণৰ বস্তুৰ কাৰণে ইউজ হয় এণ্ড দ্যাট ইজ দিস ওয়াৰ্ড concatenate বুজি পাইছে this word is a concatenated word preconceived to এটা এনেকুৱা word যোনটো concatenated হৈ আছে কি concatenate হৈছে এৰে pre আৰু conceived এই দুটা word concatenate হৈ গৈছে লিংক হৈ গৈছে একেলগে জোৰা লগাই দিছো বুজি পাইছে so here the answer is concatenate কাৰণ এটো অপচন আছে যি হেতু লিংক টুগেদাৰ লগত বেষ্ট এগিটাৰ ভিতৰ এটো মিলিব যদি এটো নাথাকিলে হেতেন এনেকুৱা এটা word থাকিলেতেন যোনটো একেবাৰে ইয়াৰ মিনিং নহয় আৰু বাকি কিটা words ইয়াৰ মিনিং নহয় so তেতিয়া মই কলোহেতেন যে connect to এসকে বেষ্ট আনসাৰ হ'ব so তাৰ মানে one word substitution question এইটো বস্তু ধ্যান ৰাখিব you have to go for the best possible answer options or ভিতৰত কেতিয়াবা দুটা তিনটা এনেকা অপচন দিব পাৰে যে দুটা তিনটাই লিংক হৈ যায় ইয়াৰ লগত কিন্তু তেতিয়া আমি চাব লাগিব যে বেষ্ট কোনটো হয় ইয়াতে বেষ্ট এটো হয় concatenate এই ওয়ার্ডটো মনত ৰাখিব concatenate ঠিক আছে next exclusive right to publish a book আপোনাৰ তাত কিতাপ এখন প্ৰকাশ কৰিবলৈ একমাত্ৰ অধিকাৰ আছে বেলেগ কোনো পাবলিকেশন হাউসে পাবলিশ কৰিব নোৱাৰে নহলে আপুনি কেস লগাই দিব পাৰিব তেওঁলোকৰ ওপৰত তেনেহলে আপোনালোকৰ তাত কোনটো অধিকাৰ আছে which right do you have copyright dominate control exonerate কক এটো জানে এটো ইজি হয় কোৱেশ্চনটো পঢ়িয়ে গম পাইছে কি হ'ব আনসাৰটো this is easy right কি হ'ব মিনিংটো কপিৰাইটেড হ'ব ন কিনো বেলেগ হ'ব রাইট কপিরাইট বুলি তো কয় এটো লেখাই পাই থাকে এনেকে লিখা না থাকে জানো সি এটা যে লিখা থাকে এনেকে সার্কেলৰ ভিতৰত এটো কপিৰাইট তাৰ মানে কপিৰাইট কৰিছে তাৰ মানে আপুনি হেতু কপি কৰি পাবলিশ কৰি দিব নোৱাৰে পাইৰেসি কৰা হ'ব নহলে আৰু পাইৰেসি কৰিলে আপোনাক কেস দি দিব পাৰে আপোনাৰ ওপৰত ৰাইট কপিৰাইট থাকে কাৰবাৰ গান কাৰবাৰ কোনবাই বনোৱা সিনেমা কোনবাই লিখা কিতাপ আপুনি গৈ পেলাই পাবলিশ কৰিব ধৰিব নোৱাৰে বিক্ৰী কৰিব ধৰিব নোৱাৰে নহলে আপোনাৰ ওপৰত যদি কেস লগাই দিয়ে আপুনি ফসি যাব হেতু কপিৰাইট লৈ থোৱা হয় কাৰণে
বুজি পাইছে সো এক্সক্লুসিভ ৰাইট টু পাব্লিশ আ বুক বুলি কৈছে কিতাপখন যোনে লিখিছে তেখেতে কোনবা এটা পাব্লিকেশন হাউসৰ লগত কথা পাতিছে তেওঁৰ লগত কন্ট্ৰাক্ট সাইন কৰিছে পাব্লিকেশন হাউসটোৱে ৰাইটস কিনিছে এই কিতাপখন পাব্লিশ কৰি তাৰ পৰা প্ৰফিট আৰ্ন কৰা আপুনি যদি কিতাপখনৰ বোলে কপি এটা আনি বোলে জেৰক্স মাৰি লৈ পেলাই আপুনি বোলে কিতাপখন তাৰছত বিক্ৰী কৰিব ধৰিছে তেওঁলোকে গম পালে আপোনাৰ ওপৰত কপিৰাইট কেছ লগাই দিব হেতুকে কপিৰাইট বুলি কয় যে অধিকাৰ আছে তেওঁলোকৰ তাত যে আমিহে অকল পাব্লিশ কৰিব পাৰো কিতাপখন বুজিলে বাকি হৈছে ডমিনেট মানে কাৰবাৰ ওপৰত আপুনি কন্ট্ৰোল লৈ লোৱা ডমিনেট কৰিব ধৰম তেওঁক এই দুটা ৱৰ্ড অলপ সিমিলাৰ হৈ যায় এক্সোনাৰেট মানে কোনবাই কিবা ভুল কৰিছিলে বোলে কিন্তু তেওঁ বোলে ভুলটো মাফ কৰি দিয়া হল আৰু তেওঁক তা মানে সন্মানেৰে তেওঁক ৰেহাই দিয়া হল বা কোৰ্টত বোলে কাৰবাৰ ওপৰত বোলে কিবা আৰোপ লগোৱা হৈছিল কাৰবাৰ ওপৰত কিবা বোলে কিবা অপৰাধৰ কিবা এটা দাবী কৰা হৈছিল তেওঁৰ এগেইনষ্টত কিন্তু কোৰ্টত বোলে কেছটো চলাৰ পিছত গম পালে যে তেওঁ একোৱে দুখ নাই তেওঁক কোৰ্টে তা মানে ৰেহাই দিলে তেওঁক এক্সোনাৰেট কৰিলে এটো আৰু এটা শব্দ আছে টু একুইট সামওয়ান একুইট কৰা বুলিও কয় এবজলভ কৰা বুলিও কয় ঠিক আছে এবজলভ একুইট এক্সোনাৰেট এইকেইটা শব্দ একেলগে মনত ৰাখিব একুইট কৰা এক্সোনাৰেট কৰা এবজলভ কৰা তাৰ মানে এই যে সিনেমাত যে দেখা পায় ये कोर्ट आपको बाइज्जत बरी करती है हे বস্তুটো ঠিক আছে নেক্সট 27 gradual increase in force volume or loudness gradual মানে লাহে লাহে অলপ অলপ কৈ রাইট ইনক্রিজ মানে বস্তুটা বাঢ়ি যোৱা কি বাঢ়িছে বা লাহে লাহে কি ইনক্রিজ হৈছে ফোর্স বা ভলিউম বা লাউডনেস বস্তু এটাৰ কিমান ফোর্সত হৈছে কিমান জোৰত হৈছে বস্তুৰ ইন্টেন্সিটিটো মানে বা তাৰ ভলিউমটো বা ভলিউম আৰু লাউডনেস একেটাই বস্তু মোটামুটি ৰাইট এম্প্লিটিউডৰ কথা পাতি আছো সো কি বুলি কোৱা হয় এটোক এলিভেশন ক্ৰিশেন্ডো পিনাকল সাৰ্জ এলিভেশন মানে হাইটটো এলিভেশন বুলি যেটা কোৱা হয় হেতু হাইটটো বুজোৱা হয় এটা জায়গাৰ এলিভেশন কিমান তাৰ মানে কিমান হাইটত আছে বস্তুটো ঠিক আছে পাহাৰ এখনৰ এলিভেশন যিমান হ'ব সাগৰৰ পাৰৰ জায়গাটাৰ এলিভেশনটো তাতকে জেনাৰেলি কমে হ'ব ৰাইট সো এলিভেশন মানে হৈছে হাইট সার্জ মানে কি সার্জ মানে হঠাৎ কিবা এটা বস্তুৰ পাৱাৰ বাঢ়ি যোৱাটোক সার্জ বুলি কয় ইলেক্ট্ৰিসিটি সার্জ হলে কি হ'ব আপোনাৰ ঘৰত থকা ইলেক্ট্ৰিক্যাল এপ্লায়েন্সেস বোৰ বেয়া হৈ যাব পাৰে সেইকাৰণে কি লগোৱা হয় ষ্টেবিলাইজাৰ লগোৱা হয় ষ্টেবিলাইজাৰে কি কৰে হঠাৎ যদি ভোল্টেজ বাঢ়ি যায় তাক কন্ট্ৰোলত ৰাখি দিয়ে বা মেচিনটো শাটডাউন কৰি দিব তেতিয়া ৰাইট ষ্টেবিলাইজাৰৰ কামে হল ইলেক্ট্ৰিসিটি ফ্লোটো ভোল্টেজটো ষ্টেবল ৰখা হঠাৎ নহলে যদি ভোল্টেজ বাঢ়ি যায় তো কি বুলি কয় আ সার্জ ইন ভোল্টেজ sudden increase মানে হেতুক সার্জ বুলি কয় বুজি পালে পিনাকল মানে কি পিনাকল মানে টপ মোস্ট পইণ্ট আটাইতকৈ হাইয়েস্ট পইণ্ট যোনটো হেতুক পিনাকল বুলি কয় হেতুক আৰু নামেৰে ক'ব পাৰি পিনাকল নকৈ পেলাই আপুনি সামিট ক'ব পাৰে আপুনি এটা পিক ক'ব পাৰে ঠিক আছে জেনিথ ক'ব পাৰে টপ মোস্ট পইণ্ট তাৰ মানে হাইয়েস্ট পইণ্ট হেতুকে কোৱা হয় ঠিক আছে পিনাকল অলৰাইট আইনষ্টাইন was at the pinnacle of human thought মানুহে কিমান দূৰলৈকে ভাবিব পাৰে কিমান থিওৰিজ উলিয়াব পাৰে আইনষ্টাইন হেতু একদম টপ মোস্ট একদম হাইয়েস্ট পইণ্টত আছে ঠিক আছে সো পিনাকল থাকিল ক্ৰিশেন্ডো শব্দটো ইয়াতে আনসাৰটো ক্ৰিশেন্ডোৱে হয় ওকে এটো আপুনি কোড পায় জানে নে আপোনালোকে মিউজিক যদি শুনে অবিয়াসলি শুনে গান সান যেতিয়া শুনে কিছুমান গানত আপোনালোকে মন কৰিছে চাগে ষ্টাৰ্টিংত বহুত লাহে লাহে ষ্টাৰ্ট হয় গানটো জাস্ট সাগে এজন ভোকালিস্টে গান গাই আছে অলপ অলপ কৈ ৰাইট তাতে বেলেগ একো লেয়াৰ্স নাই গিটাৰ ড্ৰামছ হেবিলাক অহা নাই লাহে লাহে যেতিয়া গানটো অলপ আগবাঢ়িছে লাহে লাহে সাগে ভোকেলছৰ লগত এখন গিটাৰ এখন আহিছে ঠিক আছে আকৌ যেতিয়া অলপ গৈছে তাৰ পিছত লাহে লাহে সাগে বেছ গিটাৰ এখনো এড হৈছে কিবোৰ্ড এখনো এড হৈছে তাৰ পিছত গানটো আৰু যেতিয়া আগবাঢ়িছে লাহে লাহে সাগে এটা পইণ্টত গৈ পেলাই লাউড হৈ গৈছে একদম ড্ৰামছো আহি গৈছে লাউড একদম আৰু গানটো শেষৰ পিনে গৈ পেলাই তাতে আৰু এক্সট্ৰা ভয়েস আহি গৈছে কয়াৰ ভয়েস আহি গৈছে বহুত লাউড হৈ গৈছে গানটো লাষ্টৰ পিনে বহুত ডেন্স বহুত লেয়াৰ্স আহি গৈছে ষ্টাৰ্টিংত কিন্তু চাওক ষ্টাৰ্টিংত একদম অলপ অলপকে ষ্টাৰ্ট হৈছিল ৰাইট ষ্টাৰ্টিংত বেছি একো নাছিল শেষৰ পিনে কিন্তু বহুত লাউড হৈ গ'ল গানটো শেষ হ'ব যোৱালৈকে তাৰ মানে কি শেষৰ পিনে এটা ক্ৰিশেন্ডো এটা আহিছে গ্ৰেজুৱেলি ভলিউমটো ইনক্ৰিজ হৈছে কাৰণ আৰু নতুন নতুন ইনস্ট্ৰুমেন্টস এড হৈ গৈ আছে এটো ক্ৰিশেন্ডো হোৱা বুলি কয় মিউজিক্যাল টাৰ্মছতো ইউজ হয় এটো ৱৰ্ড ক্ৰিশেন্ডো আৰু এটো মিনিংটো এটো গ্ৰেজুৱেল ইনক্ৰিজ ইন a volume or loudness or force clear মনত থাকিব দৈনন্দিন জীৱনতো গান সান শুনে হেতুৰ লগতে ৰিলেট কৰিব এটো আৰু ক্ৰিশেন্ডো ৱৰ্ডটো ওকে a broad channel formed by joining of the sea and river water a broad channel formed by joining of the sea and river water see কেইবাটা নদী এনেকে ফ্লো হৈ আহি আছে বুলে lot of rivers right rivers or আকৌ tributaries থাকে এনেকে বহুত নদী এনেকে ফ্লো হৈ আহি আছে আহি পেলাই ইয়াতে সাগৰ আকৌ ঠিক আছে this is the sea এটা তো জায়গা আহিব ন যত এই গুটেই নদী বিলাকৰ পানীবোৰ আহি লগ হ'ব আৰু ইয়াতে এটা ডাঙৰ এনেকুৱা এটা এৰিয়া এটা বনিব যত এটো এটা সাগৰো হৈ যোৱা নাই এটো এটা নদীও হৈ থকা নাই ইয়াতে কেইবাটা নদী লগ খাইছে
ৰাইট কেইবাটা নদী লগ হৈছে ইয়াতে কিন্তু সাগৰটো ইয়াৰ পৰাহে আৰম্ভ হৈছে কিন্তু এই ডখৰটো জেগাটো এনেকুৱা হ'ব ন যে আগতে নদীকেইটা যিমান বহল আছিলে তাতকে এটা বহল জেগা বনিছে কিন্তু ইমানো বহল নহয় যে ইয়াকে সাগৰ বুলি ক'ব পাৰি কিন্তু ই গৈ পেলাই কি হ'ব ই সাগৰতে লগ হ'বগৈ ঠিক আছে তো এই মাজৰ এই এৰিয়াটো যে বনিলে এই যে এৰিয়াটো আমি পালো ইয়াক কি বুলি কয় দিস ব্ৰড চেনেল বুলি কৈছে বুজি পাইছে ব্ৰড মানে আহল বহল চেনেল এটা বনিছে ন এৰিয়া এটা বনিছে এইটো সো তাক ৰিভাৰ বুলিও ক'ব নোৱাৰো তাক সি বুলিও ক'ব নোৱাৰো তাক কি বুলি ক'ম হিন্টাৰল্যান্ড কানেক্ট এস্টুয়াৰী আৰু ডাইক কোনটো কাৰেক্ট হ'ব yes it is called an estuary ঠিক আছে এই এৰিয়াটোক এস্টুয়াৰী এৰিয়া বুলি কোৱা হয় this is an estuary ৰিভাৰ এস্টুয়াৰী বুলিও কয় কেতিয়াবা তাৰমানে তাত কেইবাটা নদী আহি লগ হৈছেহি সেই এতিয়া সাগৰ বনি যোৱা নাই তাত নদীকেইটা আহি লগ হৈছে তাৰ নেক্সটতে কি হ'ব তাৰ নেক্সটতে গৈ গোটেই পানীখিনি সাগৰত লগ হ'বগৈ ঠিক আছে দিস ইজ কল্ড এস্টুয়াৰী ডাইকটো হৈছে এটা ধৰণৰ ওয়াল ডাইকটো এটা এখন ওয়াল হয় হা নদী বান্ধ যেতিয়া বনোৱা হয় কেইবাটা ষ্টাইলত বনাব পাৰি নদী বান্ধ এটা ষ্টাইল হৈছে যে এখন ওয়াল এখন আমি এনেকে বনাই দিও জাস্ট ওয়াল এখন বেলেগ একো নাই ঠিক আছে এপিনৰ পৰা পানী আহি ইয়াতে ৰখি যাব এইটো সাইডে আহিব নোৱাৰে এইটো ডাইক বুলি কোৱা হয় ইটস আ কাইন্ড অফ আ ড্যাম এক বিধৰ নদী বান্ধ এটা এই ডাইকটো ওকে কানেক্ট ওয়াৰ্ডটো জানে এস্টুয়াৰীটো ইয়াতে আনসাৰ হয় তাৰ মিনিংটো ইয়াতে লিখাই আছে হিন্টাৰল্যান্ড কি হয় হিন্টাৰল্যান্ড হৈছে আপোনাৰ সাগৰৰ পাৰৰ কিছুমান অঞ্চল য'ত তাতে মানুহ থাকে অলপ ঘৰচৰ আছে কিন্তু সেইখন এখন চহৰ নিচিনা বহুত ডেভেলপ সিটি এখন নহয় অলপমান সাবআৰবান এৰিয়াজ সেইবোৰ কিন্তু সৰু সুৰা টাউন এখন ধৰি লওক তাৰ মানে সৰু সুৰা টাউন এখন যোনটো সাগৰৰ পাৰত আছে সেইবিলাক হিন্টাৰল্যান্ড এৰিয়াজ বুলি কোৱা হয় those areas are called hinterland areas all right small town settlements near the sea coast those are called hinterlands all right next used or suitable for growing crops এনেকুৱা এটা জায়গা বা এনেকুৱা মাটি যোনটো খেতি বাতিৰ কাৰণে ব্যৱহাৰ কৰা হয় বা খেতি বাতিৰ কাৰণে ব্যৱহাৰ কৰিব কাৰণে উপযুক্ত কি বুলি কম useful furrow suitable arable what will be the correct answer এটাটো হৈছে তাৰ মানে ফাৰ্টাইলৰ কথা পাতি আছো হা সয়েলটো ফাৰ্টাইল তাৰ মানে ক্ৰপছ যদি গ্ৰো কৰিবলৈ সুটেবল হয় তাৰ মানে মাটিটো কি হ'ব লাগিব ফাৰ্টাইল সয়েল হ'ব লাগিব তাত সেডিমেন্টস পাতি ভাল জমা হ'ব লাগিব ইট শুড বি ফাৰ্টাইল ল্যান্ড ৰাইট অন্য এটা শব্দত কি ক'ব পাৰি the other word is yes those of you going for D correct arable right arable land বুলি কয় arable মানে হৈছে ফাৰ্টাইল ল্যান্ড all right য'ত খেতি কৰিব পাৰি তাৰ মানে suitable for agriculture হেতুক arable land বুলি কয় all right useful word to simple হয় জানে যোনটো বস্তু কিবা কামত আহে হেতুক আমি useful বুলি কও suitable মানে যোনটো বস্তু উপযুক্ত তাক আমি suitable বুলি কও ঠিক আছে ইয়াতে কিন্তু কিয় ইউজ কৰা নাই কাৰণ ইয়াতে এনে কৈ দিয়া নাই কিবা এটা বস্তু উপযুক্ত বুলি ইয়াতে কৈছে এটা পাৰ্টিকুলাৰ কামৰ কাৰণে ক্ৰপছ গ্ৰো কৰিবৰ কাৰণে উপযুক্ত তেতিয়া ইয়াৰ কাৰণে স্পেসিফিক ৱৰ্ডটো এৰেবল হ'ব তেতিয়া অকল সুটেবল বুলি কৈ নথ ঠিক আছে আৰু ফৰ ৱৰ্ডটোৰ মিনিংটো কি হাল বুৱাই যেতিয়া মাটিত এটা কি হয় এটা লাইন বনি যায় ন মাটিত হাল বুৱালে হালে মাটিত এটা এনেকুৱা লাইন বনাই দিব হেতুক ফৰও বুলি কোৱা হয় হে যে গাটটো বনাই দিয়ে মাটিত হেতুক ফৰও বুলি কোৱা হয় চাও মাটি এডখৰ আছে বুলে তাতে আপুনি যদি হাল বুৱাইছে কি হ'ব এনেকে এটা মাজত গাট মাটিত এটা গাট এটা হ'ব ন এনেকা লাইন এটা আৰু এখিনি অলপ দ হৈ যাব জায়গাটো বাকি সাইডৰ মাটিতকে এটুক ফৰও বুলি কোৱা হয় এই লাইনটোক আমি নাম দিও ফৰও বুলি ওকে দ্যাটস দ্য মিনিং অফ ফৰও ক্লিয়াৰ নেক্সট লাষ্ট ৰ এটো চাওক আজিৰ কাৰণে এটো লাষ্ট কোৱেশ্চন তাৰপিছত কেইটামান আপোনালোকক কোৱেশ্চনছ দিম প্ৰেক্টিস কৰিবলৈ হেকিটাও চাই লব হেকত এন এৰিয়া where wild birds or animals are protected and encouraged to breed ইয়াতে r word টো মিসিং হৈ আছে an area where wild birds or animals are protected and encouraged to breed কি হ'ব obviously একদম সিম্পল হয় কক চৰাই চিৰিকটি আৰু জীৱ-জন্তুৰ সংৰক্ষণৰ বাবে যোনখিনি জায়গা বনোৱা হয় এটো কি বুলি কোৱা হয় sanctuary asylum shrine temple you know this very easy क्या होगा है ना national parks wildlife sanctuaries biosphere reserves এবিলাক পঢ়ুনে নাই sanctuary that is the answer okay asylum shrine temple নাহে shrine temple এগিটা প্ৰায় একে হয় shrine আৰু temple ঠিক আছে তাৰ মানে ধাৰ্মিক জায়গা এবোৰ asylum হৈছে কাৰবাক আপুনি প্ৰটেকশন দিবলৈ যদি জায়গা এটা দিছে তোক asylum বুলি কয় মেন্টাল পেশেন্স মানসিকভাৱে আক্ৰান্ত কোনবা যদি মানুহ আছে তেওঁলোকৰ কাৰণে এটা জায়গা বনিছে হেতু এটা মেন্টাল asylum হ'ব ঠিক আছে পলিটিক্যাল asylum দিয়া হৈছে কাৰবাক কোনবা এখন দেখত কাৰবাৰ লাইফৰ এগেইনষ্টত থ্ৰেট আহি গৈছে বলে তেওঁ বেলেগ এখন দেখত গৈ পেলে তাতে asylum সিক কৰিব পাৰে যে মোক প্ৰটেকশন দিয়ক আপোনালোকৰ দেখত মোৰ জীৱনৰ ওপৰত বিপদ আহি পৰিছে প্ৰটেকশন বিচাৰিব পাৰে asylum বিচাৰিব পাৰে so those are the other words ইয়াতে কিন্তু জীৱ-জন্তুৰ কথা যিহেতুকে কৈছো জীৱ-জন্তুৰ ক্ষেত্ৰত তেনেকে প্ৰটেকশন দিলে হেতুক asylum বুলি নকয় we do not call it a wildlife asylum we call it a wildlife sanctuary ঠিক আছে all right
নেক্সট এই পাঁচটা কোৱেশ্চন চাই লওক এইকেইটা আপোনালোকক মই সলভ কৰিবলৈ দি আছো এইকেইটাৰ আনসাৰ্স মোক কমেন্ট সেকশনত জনাব এই ভিডিওটোৰ তলত টেক আ লুক এট দিস কোৱেশ্চনস dealing with injuries and diseases of the bones or muscles এইটো কোৱেশ্চন দি থৈছো স্ক্ৰিনশ্বট লব পাৰে বা পজ কৰি লব পাৰে বাট যেনেকৈ হওক এইকেইটা আনসাৰ কেইটা উলিয়াব আৰু মোক কমেন্ট সেকশনত জনাব নেক্সট নাম্বাৰ 32 এইটো চাই লওক সেকেন্ড কোৱেশ্চনটো তাৰ মানে অলৰাইট a group of people assemble for religious worship next one science of human mind and behavior third question এইটো fourth to sabo a group of people assemble for religious worship alright aru last এইটো a person who destroys property by fire জুই ব্যৱহাৰ কৰি পেলাই বা জুই লগাই দি জুনে property পাতি ধ্বংস কৰে so these are the 5 questions for practice today আপোনালোকে এইকেইটা solve কৰক attempt কৰি চাওক আৰু মোক comment section ৰ ভিডিওৰ তলত answers কেইটা জনাব যদি correctly solve কৰিব পাৰে ভাল কথা correctly solve কৰিব নোৱাৰি ভুল answers যদি দিয়ে তথাপি ভাল কথা কাৰণ আপোনালোকে মোৰ পৰা correct answers কেইটা পাই যাব আপোনালোকৰ এটা practice হ'ব যে মই এইটো ট্ৰাই কৰি চাইছো হোৱা নাই যদিও শিকি লৈছো right so make sure you attempt these and আপোনালোকে যদি আদা 24/7 নৰ্থ ইষ্টৰ ক্লাसेस চাইছে আৰু যদি আপোনালোকে কোৰ্সেস জয়েন কৰিব খুজিছে এই কোড কেটা লিখি ৰাখিব আপোনাৰ কামত আহিব y577 যদি কোৰ্সেস জয়েন কৰে এই কোডটো এপ্লাই কৰিলে আপোনালোকে সদায় কোৰ্সটো লোৱেষ্ট প্ৰাইসত পাব আৰু লগতে হেতু টাইমত যদি আপুনি কোৰ্স লোৱা টাইমত যদি কিবা যদি অফাৰস দিয়া থাকে সেই অফাৰটো এভেইল কৰিব পাৰিব বা সেই অফাৰস কেটা এভেইল কৰিব পাৰিব কোৰ্সেসৰ বাহিৰে কিতাপ মক টেষ্ট আৰু প্ৰেক্টিস পেপাৰসও আছে আদা 24/7 এপত আপোনালোকে যোনটো পৰীক্ষাৰ কাৰণে প্ৰিপেয়াৰ কৰিছে তাৰে কিতাপ মক টেষ্ট প্ৰেক্টিস পেপাৰস যদি ল'ব খুজিছে y577 কোডটোৰ হেকত s এলফাবেটটো এড কৰি y577s বুলি টাইপ কৰি দিব কোডটো আৰু আপোনালোকে সুন্দৰকৈ লোৱেষ্ট প্ৰাইস আৰু হাইয়েষ্ট পসিবল ভ্যালু অফ অফাৰস লৈ পেলাই জয়েন কৰিব পাৰিব ল'ব পাৰিব এই গুটেই বস্তুখিনি আমাৰ অফলাইন ক্লাसेসও স্টাৰ্ট হৈ গৈছে ষ্টুডেন্টস আপোনালোকে আমাৰ অফলাইন বেচ জয়েন কৰিব পাৰে এডিআৰই পৰীক্ষা আসাম পুলিচ পৰীক্ষাৰ দৰে আমাৰ ষ্টেট লেভেল এক্সামছৰ বাবে আপোনালোকে আদা 24/7 নৰ্থ ইষ্টৰ আমাৰ যদি অফলাইন ক্লাसेस তাৰমানে আমাৰ ক্লাছৰুমত আহি আমাৰ লগত একেলগে বহি ক্লাছ কৰিব খুজিছে তেনেহলে আপোনালোকে আমাৰ যোনটো সেন্টাৰ আছে গুৱাহাটীৰ সুন্দৰপুৰত অৱস্থিত ৰয়েল সাৰ্কেল বিল্ডিংৰ ফাৰ্স্ট ফ্লোৰত আহি আপোনালোকে খবৰ কৰিব পাৰে বা আপোনালোকে কোৰ্সটো ডাইৰেক্টলি আমাৰ এপৰ থ্ৰুদিও চেক কৰিব পাৰিব আমাৰ অফলাইন কোৰ্সৰ ডিটেইলছ তাতো দিয়া আছে আপোনালোকে এপৰ জৰিয়তেও জয়েন কৰি ক্লাছেস কেটা কৰিব তাৰ পিছত ইয়াতে আহিব পাৰে বা যদি আপোনালোকে আহি পেলাই কথা পাতিব খুজিছে আমাৰ ইয়াতে সেন্টাৰত বা আপোনালোকে যদি গাইডেন্স ল'ব খুজিছে সেইবাবেও আমাৰ সেন্টাৰলৈকে আহিব পাৰিব সন্ধিয়া 5টা বজাত মোৰ ইংৰাজীৰ ক্লাছেছৰ টাইমিংছ মানডে ফ্ৰাইডে আৰু Monday, Wednesday আৰু Friday এই তিনটা ডেটত সপ্তাহত অল্টাৰনেট ডেজ তাৰ মানে সোমবাৰ বুধবাৰ শুক্ৰবাৰে আপোনালোকে ক্লাছ কেটা লাইভ চাব পাৰে সন্ধিয়া 5টা বজাত এই চেনেলটোতে আদা 24/7 নৰ্থ ইষ্টৰ এই চেনেলটোত ক্লাছ যদি ভাল পাইছে সেশন যদি ভাল পাইছে ডেফিনেটলি লাইক কৰি দিব সেশনটো আৰু লগতে শেয়াৰ কৰি দিব পাৰে সেশনটো আপোনালোকৰ ভাইটি ভন্টি দাদা বা লগ বন্ধু কোনোবা যদি প্ৰিপেয়াৰ কৰিছে GNM B.Ed বা D.ELEd আৰু BTR পৰীক্ষাৰ বাবে সিৰিজটো এই গুটেই কমপ্লিট প্লেলিষ্টটো আপোনালোকে সেভ কৰি থব পাৰে আপোনালোকৰ ইউটিউবৰ প্ৰফাইলটোত যাতে আপোনালোকে এই ক্লাছেস যেটা এড হৈ গৈ থাকিব এই প্লেলিষ্টটোত আপোনালোকে হেগিটাও সুন্দৰকৈ চাই লব পাৰিব এক্সামৰ কাৰণে সুন্দৰকৈ প্ৰিপেয়াৰ কৰিব পাৰিব ইংলিশ সাবজেক্টৰ বাবে স্পেশালি GNM আৰু B.Ed পৰীক্ষা যোনটোত নেকি বহুত ওয়েটেজ আছে এই সাবজেক্টৰ আৰু আপোনালোকে কমেন্ট সেকশনত আনসাৰ্স কেটা জনাব আৰু যদি লগতে কিবা অন্য টপিকত হেল্প লগা আছে সহায় লগা আছে ইংৰাজীত হেয়া মোক জনাব ডেফিনেটলি মই হেয়া একমোডেট কৰিব চেষ্টা কৰিম আপোনালোকৰ বাবে এই প্লেলিষ্টৰ ভিতৰতে সাবস্ক্ৰাইব কৰা যদি চেনেলকে সাবস্ক্ৰাইব কৰি লব আদা 24/7 নৰ্থ ইষ্ট পঢ়াৰ বাবে আড্ডা সফলতাৰ বাবে আড্ডা ইংৰাজীৰ বাবে শুভম স্যাৰ until next class take care see you soon